Thank you নমস্কাৰ সকলো গ্ৰন্থপ্রেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ অসীমত যা হেৰলসীমা উপন্যাসখনৰ সপ্তদশ অধ্যায়ৰ খ ভাগ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে গৌৰী মজিয়াত মৰাৰ দৰে পৰি আছে সিহঁতে গৌৰীৰ মুখত সেয়া পানী ছটিয়াইছে দেখিয়ে বুজিলোঁ গৌৰী সম্ভৱতঃ এতিয়াও মৰা নাই কিন্তু সিহঁতে গৌৰীক লৈ কি কৰিব ভালেমান বেলিৰ মূৰত গৌৰীয়ে জীয়াই থকা চিন দেখুৱালে লাহে লাহে চকু মেলি চাৰিওফালে এবাৰ চাই মানুহ দুটাক দেখিয়ে জাঁপ মাৰি উঠিব খুজিছিল কিন্তু সিহঁতহালে দুফালৰ পৰা দুয়ো গৌৰীৰ হাতত ধৰি পেলালে অলপ সময়লৈ গৌৰীয়ে মুক্ত হ'বলৈ চেষ্টা কৰিছিল কিন্তু শেষত ভাগৰি নিজক সিহঁতৰ হাতত সমৰ্পণ কৰিবলৈ বাধ্য হ'ল বুজিলোঁ অজ্ঞান হৈ পৰি থকাত গৌৰী দুৰ্বল হৈ পৰিছে অলপ পাছতে মানুহ হ'লে গৌৰীক ধৰিলে কোঠাৰ পৰা ওলাই গ'ল পাঁচ মুহূৰ্ততে কোঠাটো আগৰ দৰে আকৌ আন্ধাৰ হৈ উঠিল মই চাই থাকোঁতে সকলো ঘটিল শেষত যি বা গৌৰীক দেখিলোঁ সিও এনেভাৱেই শেষ হৈ গ'ল ভালকৈ ধৰিব নোৱাৰিলোঁ মই সপোন দেখিছোঁনে প্ৰকৃততে সেই সকলো সঁচা মোৰ অৱস্থা শোচনীয় হৈ উঠিছে কি কৰিম মই কি কৰিব পাৰোঁ ডিঙি শুকাই কাঠ হৈ গৈছে গছজোপাৰ লগত কিহ পাই যেন মোক বান্ধিয়ে থৈছে চেষ্টা কৰিও হাত ভৰি লৰাব পৰা নাই জ্ঞান বিবেক বুদ্ধি সকলো হেৰুৱাই মাথো চাই আছোঁ সেইফালে কিছু সময়ৰ মূৰত আকৌ চকু গ'ল সেনাপতি গোঁঠালৈ তাৰ দুৱাৰমুখত মানুহ দুটাৰে সৈতে পুনৰ গৌৰীক দেখিলোঁ সিহঁতে গৌৰীক আনি সেনাপতিৰ সন্মুখত থিয় কৰাই দিলেহি বহাৰ পৰা উঠি সেনাপতিয়ে গৌৰীৰ ওচৰলৈ গৈ নাটকীয় ভংগীৰে গৌৰীৰ থুতৰিটো ধৰি মুখখন তুলি চাই বিকট শব্দৰে এবাৰ হাঁহি উঠিল গাটো শিৰ শিৰ কৰি গ'ল আক্ৰোশত উঠ দুটা কামুৰি ধৰিলোঁ গৌৰী কিন্তু পাষান প্ৰতিমাৰ দৰে নিৰ্বাহ নিশ্চল এবাৰো নিচিৰিলে অলপো বিদ্ৰোহো নকৰিলে কিন্তু চকুৰ প্ৰচাৰতে সেনাপতি কঁকালত ওলমি থকা অস্ত্ৰপাত কাঢ়ি আনি নিজক নে সেনাপতিক বধ কৰিব বিচাৰিছিল ক'ব নোৱাৰিলোঁ কিন্তু গৌৰীৰ উদ্দেশ্য সিদ্ধি নহ'ল অস্ত্ৰ ব্যৱহাৰ কৰাৰ আগতেই সেনাপতিয়ে থাপ মাৰি তাক হাতৰ পৰা কাঢ়ি নি পুনৰ দহ গুণ শব্দ কৰি হাঁহি উঠিল লগতে বাকীবোৰেও যোগ দিলে যেন সিহঁতে দৃশ্যটো বেচ উপভোগ কৰিছে কিন্তু সি ঘন্তেকলৈ পাঁচ মুহূৰ্তত গৌৰীয়ে যিটো কাম কৰিলে তাৰ কাৰণে সিহঁত কোনো প্ৰস্তুত নাছিল নিৰূপায় নিঃসহায় গৌৰীয়ে হাঁহি থকা সেনাপতিৰ গালত গাৰ সকলো শক্তিয়ে চৰ এটা মাৰি সকলোৰে হাঁহি নিমিষতে বন্ধ কৰি দিলে এনে ঘটনা সিহঁতে কোনো কালে বোধ কৰোঁ দেখা নাছিল এবাৰ ভব নাছিল দেখিব বুলি নিজৰ তলতীয়াবোৰৰ সন্মুখত সেনাপতিক এনেধৰণে অপমান বোধ কৰোঁ কোনেও কেতিয়াও কৰা নাই খন্তেক স্তব্ধ হৈ থাকি পাঁচ মুহূৰ্ততে গৰ্জন কৰি সেনাপতিয়ে হাতৰ অস্ত্ৰৰ পৰা তুলি ল'লে গৌৰীক শেষ কৰি দিবলৈ ভয়ত অন্তৰাত্মা শুকাই গ'ল গৌৰীৰ মুখত কিন্তু ভয় ক্ষুদ্ৰটো মোৰ নেদেখিলোঁ এবাৰ নকপিল এখোজো আঁতৰিও নগ'ল ভাবিছিলোঁ বৰবৰটোৱে গৌৰীক বধ কৰিব কিন্তু নকৰিলে সি বুজিছে এনে সুন্দৰ প্ৰাণী এটিক এনেভাৱে শেষ কৰি দিয়াটো মোৰ খামি তাৰ পাছত সি গৌৰীক লৈ কি কৰিলেহেঁতেন ক'ব নোৱাৰি কিন্তু চিঞৰ বাখৰ কৰি এজাক মানুহ কোঠালৈ সোমাই অহাত সেনাপতিয়ে গৌৰীক এৰি সিহঁতলৈ ঘূৰি চালে অলপ হয়তো কথা হ'ল আকৌ সেনাপতিয়ে বজ্ৰসংকাৰে আদেশ কৰিলে দেখিলোঁ গৌৰীক অনা মানুহ দুটাই পুনৰ গৌৰীক লগত লৈ কোঠাৰ পৰা ওলাই গ'ল ভাবি নাপালোঁ এইবাৰ গৌৰীক লগত লৈ সিহঁতে কি কৰিব সন্দেহ হ'ল হয়তো আকৌ ওপৰৰ কোঠালিকে গৌৰীক উভতাই আনিব কিন্তু নানিলে বহুত সময় অপেক্ষা কৰিও কি গৌৰী কি মানুহ দুটা এটাকো আৰু এবাৰলৈকে নেদেখিলোঁ কলৈ নিলে ইফালে সেনাপতিৰ কোঠালৈ মানুহ আহিয়ে আছে সিহঁতৰ মুখত উৎকণ্ঠাৰ ভাৱ দেখি বুজিছোঁ কিবা এটা ঘটিছে সকলো মানুহে উদ্বেগ উত্তেজনাত ব্যস্ত কিহৰ কাৰণে তাক সিহঁতেই জানে মোৰ কিন্তু চকু দুটা ঘৰৰ আনফালে আন্ধাৰ আৰু পোহৰ হৈ থকা কোঠাবোৰত ঘূৰিছে বাৰে বাৰে একেটাই প্ৰশ্ন মনলৈ আহিছে গৌৰীক ক'লৈ নিলে শেষলৈ নিজক আৰু ধীৰে ৰাখিব নোৱাৰি ঘৰৰ আন দাঁতিবোৰ চাবৰ কাৰণে গছৰ পৰা লাহে লাহে নামিবলৈ যোজা কৰিলোঁ ঠিক সেই মুহূৰ্ততে এডাতিৰ পৰা আকৌ অলপ পোহৰ আহি চকুত পৰিলহি চাই দেখিলোঁ ঘৰৰ একেবাৰে এটা চুকত তিনি মহলাৰ ওপৰত থকা কোঠা এটা দুৱাৰ এখন মেল খাই গ'ল সি ইমানপৰা আন্ধাৰ হৈ আছিল এতিয়া পোহৰত দেখিলোঁ মানুহ দুটাই গৌৰীক আনি কোঠাৰ ভিতৰলৈ ঠেলা মাৰি সোমোৱাই দিলে তাৰপাছত দুৱাৰখন বন্ধ কৰি এটা চাকিটো লৈ গুচি গ'ল আনটোৱে দুৱাৰমুখত পহৰা দি ৰ'ল গৌৰীক বন্দী কৰি থোৱা কোঠাটো ভালকৈ চাই দেখিলোঁ কোঠাটোত এখনো খিৰিকী নাই মাত্ৰ মোৰ সোঁহাতৰ ফালে থকা বেৰখনত যোনটোৰ সমান সৰু এটা গোল কুদ্ৰাংশ মোৰ মুখামুখিকৈ আছে কোঠাটোৰ দুৱাৰখন তাৰ সন্মুখত বাৰাণ্ডা কোঠালৈ সোমোৱা সেই দুৱাৰে হয়তো একমাত্ৰ পথ ভিতৰফালে আন দুৱাৰ আছে যদি মই ক'ব নোৱাৰোঁ মোৰ সোঁহাতলৈ থকা গোটেই ঘৰটোৰ সম্পূৰ্ণ বেৰখনেই দেখিলোঁ মাটিৰ পৰা একেবাৰে ঘৰৰ মুদচলৈকে সমানেই ইটাৰে কথা এখন খিৰিকী বা দুৱাৰ ক'তো নেদেখিলোঁ ঘৰৰ বাহিৰতো সেই দাঁতিত কোনো মানুহ দুনুহো চকুত নপৰিল কিন্তু কি হ'ব থিয় বেৰখনেৰে বগাই চাৰি হাত ওপৰলৈ উঠাই অসম্ভৱ ক'তো ধৰিবলৈ সামান্য এটা খোপনিও নাই সোমাবলৈ হ'লে কোঠাৰ সেই দুৱাৰেই একমাত্ৰ পথ অলপ চিন্তা কৰিলোঁ কি কৰা যায় সিহঁতে যে বহুত সময়লৈকে গৌৰীক সেই কোঠাত ৰাখিব ভৰসা কৰিব নোৱাৰিলোঁ মানুহবোৰে তেনেদৰে সেনাপতিক ব্যাখ্যাত নকৰা হ'লে হয়তো গৌৰীক কেতিয়াও আঁতৰাই নপঠিয়ালেহেঁতেন সময় নাই অথচ ভাবি এটা বুদ্ধিও উলিয়াব পৰা নাই ভাবিলোঁ কোনো উপায়েৰে ওপৰলৈ গৈ মুখামুখি মানুহটোক আক্ৰমণ কৰি হয়তো মাৰিব পাৰিম কিন্তু সি যদি চিঞৰিক সকলোকে জনাই দিয়ে তেতিয়া যে গৌৰীক বচোৱা সকলো আশাই লুপ্ত হৈ যাব তাৰ উপৰিও ঘৰৰ ওপৰলৈকে বা যাওঁ কেনেকৈ খন্তেক চিন্তা কৰি অলপ আশা হ'ল গছৰ পৰা লৰালৰিকে নামি লৰ দিলোঁ হাবিৰ মাজলৈ য'ত মোৰ ঘোঁৰাজনী এৰি আহিছিলোঁ তাইৰ পিঠিৰ জিংখনৰ তলৰ পৰা সেই পুৰণা পখাডাল উলিয়াই ললোঁ এনে এডাল পঘাৰে এদিন গৌৰীক মহৰ আগৰ পৰা ৰক্ষা কৰিছিলোঁ পঘাডাল আনি ঘৰটোৰ যি দাঁতিত মানুহ দুনুহ নাই সেই দাঁতিলৈ চুঁচৰি চুঁচৰি আগবাঢ়িলোঁ কিন্তু ঘৰৰ বেৰখনৰ ওপৰলৈ চাই বুজিলোঁ আজি পঘাডাল একো কামতেই নাহে গোটেই বেৰখন ইমূৰৰ পৰা সিমূৰলৈকে আন্ধাৰত ডুবি আছে মাথো বহুত ওপৰত গৰী কোঠাৰ সেই সৰু কুদ্ৰাংশটোৰ অস্তিত্ব আন্ধাৰতো চকুত পৰিল কিন্তু সেই ভূটাটোৰ পৰিৱৰ্তে তাত বিৰাট এখন খোলা দুৱাৰ থকা হ'লেও তালৈ যাবলৈ কোনো সুবিধা কোনোফালে নেদেখিলোঁ নিৰূপায় হৈ বেৰৰ দাঁতিয়ে দাঁতিয়ে আগবাঢ়ি গৈ একেবাৰে সিমূৰত ওলালোগৈ তাৰ পৰা লুকাই চাই দেখোঁ সি দাঁতিয়ে মানুহ একোৰা জুই ধৰি তাৰ চাৰিও দাঁতিয়ে বহি লৈ সিহঁতে আমোদ আনন্দত মত্ত সিহঁতৰ ওচৰতে ঘৰৰ আনটো দাঁতিৰ বেৰখনত গাতে লাগি আছে বৰ এডাল ওখ আম গছ এটা উপায় পালোঁ যদি কোনো ৰকমে সিহঁতে নেদেখাকৈ গছৰ আগলৈ উঠিব পাৰে তেন্তে হয়তো ঘৰৰ ছালৰ ওপৰে ওপৰে গৰী থকা কোঠাৰ ফালে যোৱাৰ এটা সুবিধা হ'ব পাৰে যদিও সেইখিনিৰ পৰা গৰীৰ কোঠাটো খুব কমেও ত্ৰিছ চল্লিছ হাত আঁতৰত পিছ মুহূৰ্তত আৰু সময় নষ্ট নকৰি এবাৰ ছালৰ ওপৰৰ পৰা যে কেনেকৈ গৰীৰ কোঠাত সোমাম পহৰা দি থকা মানুহটোকে লৈ বা কি কৰিম সেইবোৰ একো নভবাকৈ গছডালৰ চাই চাই এখোজি দুখোজিকৈ অতি সাৱধানে আগবাঢ়িলোঁ যিটো কাম কৰিছোঁ তাৰ গুৰুত্বৰ কথা ভবা হ'লে হয়তো একোকে কৰিব নোৱাৰিলোঁহেতেন কোনোবাই মুহূৰ্তলৈ মোক দেখিলেই কপালত কি আছে তাক ভালকৈ জানো মইতো শেষ হমেই লগে লগে গৌৰও শেষ হৈ যাব মোৰ প্ৰতিটো খোজতে নিৰ্ভৰ কৰিছে আমাৰ দুয়োৰে জীৱন ক'ৰবাত এচলিমান ভুল হৈ গ'লেই নিশ্চিত মৃত্যু মোৰ বুকুৰ মাজত যে তেতিয়া কি প্ৰলয় চলিছে তাক একমাত্ৰ ভগৱানেই জানে অশেষ পৰিশ্ৰমৰ মূৰত গছৰ ওচৰ পাই অলপো শব্দ নকৰাকৈ লাহে লাহে অলপ অলপকৈ ওপৰলৈ উঠি গ'লোঁ এটা এটা মুহূৰ্ত মনতে এটা এটা যোগ যেন লাগিছে আশা কৰা নাছিলোঁ যে কেতিয়াবা মই গছৰ আগ পাই ঘৰৰ ছালৰ ওপৰত উঠিব পাৰিম কিন্তু শেষত এসময়ত গছৰ পৰা লাহেকৈ জাপ এটা মাৰি তিনি মহলাৰ ওপৰত থকা ঘৰৰ ছালত উঠিলোঁগৈ মোৰ মূৰৰ ওপৰত তৰাৰে ভৰা ৰাতিৰ নীলা আকাশ তলৰ পৃথিৱীখন চৌদিশে কেৱল ৰঙা জুই ছালখন সমতল নহয় ওখ চাপৰ আৰু দাঁতিবোৰ তললৈ হাউলি থকা অলপ অসাৱধান হ'লেই একেবাৰে ত্ৰেছ হাত তলত পৰিমগৈ অলপ জিৰাই লৈ আৰম্ভ কৰিলোঁ মোৰ যাত্ৰা অতি সাৱধানে বহুত কষ্ট বহুত পৰিশ্ৰমৰ মূৰত আহি ঠিক ঘড়ী কোঠাৰ ওপৰত পালোহি তাৰ পৰা ছালৰ একেবাৰে দাঁতি লৈ পেট পেলাই চুচৰি আহি অলপকৈ মুখখন উলিয়াই এবাৰ বাৰাণ্ডাখন চাই ললোঁ পঢ়ৰিটোৱে মোৰ ফালে পিঠি দি মদৰ নিচাত প্ৰায় বেহোচ কিন্তু বেজ বুজিলোঁ শিখ হোৱা নাই কোনোফালে অলপো সুবিধা নেদেখি এবাৰ মৰণত শৰণ দি কঁকালৰ চুৰিখন দাঁতেৰে কামুৰি লৈ ছালৰ দাঁতিটোত দুয়ো হাতেৰে টান মুঠিত ধৰি নিঃশব্দেহে ধূন্যত ওলমি পৰিলোঁ তাৰ পৰা তলৰ মাটি নেদেখি যদি কেনেবাকৈ হাতৰ মুঠিৰ আঙুলিবোৰে পিছলি আহে তেতিয়া যে কি হ'ব ভাবি শিয়ৰি উঠিলোঁ মানুহটোলৈ চালোঁ সি তেতিয়ালৈকে ক'ব নোৱাৰে যে তাৰ কেইহাটমান আঁতৰতে মই ছালৰ দাঁতিত ওলমি আছোঁ ভৰি থ'বলৈ ক'তো খোপনি নাপায় সকলো শক্তিয়ে দুবাৰমান দুলনা খেলা দি শৰীৰটোক অগা পিছা ঘূৰি শেষত হাত দুখন এৰি দিলোঁ মোৰ ভাগ্য ভাল মানুহটোৰ পৰিৱৰ্তে মোৰ ভৰিৰ পৰা জোতা এপাত ওলাই শূন্যলৈ চিটিকি গ'ল আৰু মই কথমপিহে বাৰাণ্ডাৰ এটা টি দৌৰলোহি পাঁচ মুহূৰ্তত মানুহটোৱে ঘূৰি চোৱাৰ আগতে তাৰ ওপৰত জঁপিয়াই পৰি এহাতে মুখত সোপা দি আন হাতেৰে অস্ত্ৰপাত লৈ তাৰ পিঠিত সোমোৱা একেবাৰে কঁকাললৈকে ফালি দিলোঁ সি আনকি চটফট কৰিবলৈকো সময় নাপালে ময়ো সময় নষ্ট নকৰি কোঠাটোলৈ তাক চোঁচৰাই আনিলোঁ ভিতৰত গৌৰীয়ে মোক দেখিয়ে চিঞৰি উঠিছিল অতি কষ্টৰে গৌৰীৰ মুখত সোপা দিহে তাক ওলোৱাৰ আগতে বন্ধ কৰিলোঁ গৌৰীয়ে মোক সাৱটি ধৰিলে বাধা দি লৰালৰিকে মানুহটোৰ গাৰ দীঘল চোলাটো খুলি নিজে পিন্ধি ল'লোঁ তাৰ মূৰৰ টুপিটো পিন্ধি তাক কোঠাৰ এটা চুকলৈ ঠেলি থৈ গৌৰীৰ হাতত ধৰি আকৌ কোঠাৰ বাহিৰলৈ ওলাই আহিলোঁ কিন্তু কোনফালে যাম এটাও বাট নাই বাৰাণ্ডাখনৰ আগচোৱা আন আন কোঠাবোৰত মিলিছেগৈ লাহে লাহে তাৰে আগুৱাই গৈ ভয়ে ভয়ে এটা আন্ধাৰ কোঠা সোমাই পৰিলোঁ গৌৰী সুধি নিজে বিবেচনা কৰি আৰু আন আন আন্ধাৰ হৈ থকা কোঠাবোৰত মাজে মাজে বহুত সময় ঘূৰিলোঁ প্ৰতি খোজতে ভয় কোন মুহূৰ্তত যে সিহঁতৰ মুখৰ আগতে পৰোঁগৈ ক'ব নোৱাৰি বহুত কষ্টৰ মূৰত অশেষ পৰিশ্ৰম কৰি কোনোমতে শেষত দ্বিতীয় মহলালৈকে নামিলোঁ কিন্তু তাৰ পৰা আৰু তললৈ নামিবৰ উপায় নাই তললৈ নামিব পৰা প্ৰত্যেকটো চিৰি কাষৰ কোঠাবোৰ মানুহেৰে ভৰা আন্ধাৰ কোঠাবোৰৰ মাজে মাজে আকৌ বহুত বেলি জীৱটো চুলি আগত বান্ধি লৈ ঘূৰিলোঁ কিছু সময়ৰ পাছত এবাৰ গৌৰীয়ে এটা কোঠা দেখুৱাই ক'লে যদি তালৈ যাব পাৰোঁ তেন্তে হয়তো এটা উপায় ওলাব পাৰে কিন্তু কেনেকৈ যাওঁ আমি থকা কোঠাটোৰ পৰা সেই কোঠাটোৰ মাজত বহল এখন বাৰাণ্ডা তাৰ মাজে মাজে যে মানুহ অহা যোৱা কৰি আছে স্পষ্ট শুনিছোঁ তথাপি ভালেমান সময় কাণ থিয় কৰি এবাৰ মানুহ দুনুহ অহাৰ একো শব্দ নুশুনি লাহেকৈ কোঠাৰ দুৱাৰখন সামান্য খুলি অলপকৈ মূৰটো উলিয়াই বাহিৰলৈ চালোঁ দেখিলোঁ বাৰাণ্ডাখনৰ এমূৰে কোনো নাই আনটো মূৰত দুটা মানুহে কথা পাতি আছে তাৰে এটা মুখ আমাৰ ফালে দ্বিতীয়টোৱে পিঠি দি আছে যদিও সিহঁত দুটা কিছু দূৰত তথাপি পাৰ হ'বলৈ গ'লে এইফালে মূৰ কৰি থকাটোৱে আমাক নিশ্চয় দেখিব কিন্তু পাৰ হ'লোৱেই যেনিবা তাৰপাছত সেই কোঠাত গৌৰীয়ে কি উপায় দিব তাক গৌৰীয়ে জানে তেওঁ আশা হ'ল এইটো গৌৰীয়ে ঘৰ ইয়াৰ পৰা এটা বাট জানোচা গৌৰীয়ে বিচাৰি পায়েই কিন্তু যদি নোৱাৰে আৰু যদি মানুহ দুটাই আমাক দেখা পায় তেতিয়াতো সকলো আশাই শেষ হৈ যাব অথচ সময়ো নাই যি থাকে কপালত সেই কোঠালৈকে যোৱাটো ঠিক কৰিলোঁ এনেও মৰিব লাগিব তেনেও মৰিব লাগিব এই ঘৰৰ পৰা দুয়ো যে কেতিয়াবা মুক্তি পাম তাৰ আশা ক্ৰমাৎ কমি আহিছে আকৌ এবাৰ সাৱধানে বাৰাণ্ডাখন চাই লৈ গৌৰীৰ হাত ধৰি ঋশব্দে আগবাঢ়িলোঁ কোঠাৰ ওচৰ পোৱালৈকে সিহঁতে আমাক দেখা নাছিল কিন্তু শেষ মুহূৰ্ত এটা চুপ মোৰ ওপৰত পৰিল সি কথা বন্ধ কৰি আনটো কোৱাৰ আগতে আমি নতুন কোঠাৰ ভিতৰ সোমাই দুৱাৰখন জঁপাই দিলোঁ কোঠাৰ ভিতৰখন এবাৰ চায়েই কিন্তু মোৰ মূৰ ঘূৰি গ'ল কোনফালে কি খিৰিকী কি দুৱাৰ একোৱেই নাই এয়া গৌৰীয়ে ক'লৈ আনিলে অথচ মানুহ দুটাই যে ইয়াত আমাক বিচাৰি আহিব তাত কোনো সন্দেহ নাই দুৰ্ভাৱনাত মই কঁপিছোঁ গৌৰীয়ে কিন্তু হতাশ নহয় এডাতিৰ বেৰাখনত কিবা বিচাৰি ফুৰিছে অলপ পাছতে খুদকৈ এটা শব্দ হ'ল লগে লগে বেৰৰ এটা অংশ ফাক হৈ গ'ল সেইফালে যে এনে এটা গুপ্ত পথ থাকিব পাৰে সপোনতো ভবা নাছিলোঁ গৌৰীয়ে লৰালৰিকে মোক সেইফালে সোমাবলৈ কৈ নিজেও সোমাই পৰিল ময়ো বেলি নকৰিলোঁ কাৰণ বাৰাণ্ডাৰ কোনোবা এইফালে অহাৰ শব্দ আহিছে মই সোমোৱাৰ পাছতেই খন্তেকো অপেক্ষা নকৰি গৌৰীয়ে কৌশলেৰে পুনৰ বাটটো বন্ধ কৰি দিলে খোদকৈ আকৌ এবাৰ শব্দ হ'ল কিন্তু সি গুপ্ত দুৱাৰ বন্ধ হৈ যোৱাৰ নে আনখন খোলাৰ তাকেহে বুধৰিব নোৱাৰিলোঁ আমি এৰি অহা কোঠাটোত এতিয়া সেই মানুহ দুটাৰ কথা শুনিছোঁ এটা আনটোক দবিয়াইছে বোধকৰো মদৰ নিচাত সি আমাক দেখা বুলি ভ্ৰম কৰি অবাবতে তাক মাতি আনিছিল ভালেমান সময়লৈ আমি দুয়ো মনে মনে খোব মৰা আন্ধাৰতে বহি ৰ'লোঁ অলপ পাছতে মানুহ দুটা গ'লগৈ আমিও উঠিলোঁ গৌৰী মোৰ আগে আগে বাট বিচাৰি বিচাৰি খেপিয়াই খেপিয়াই খটখটীয়া এটাৰে তললৈ নামি গৈছে মই ঠিক পাছে পাছে ক'লৈ গৈছোঁ নাজানো কোনোফালে অলপো পোহৰ নাই বতাহ নাই চাৰিওফালে ভেকুৰা গোন্ধ মোৰ অৱস্থা একেবাৰে শোচনীয় হৈ উঠিছে গাটো ঘামিছে ভয়ত নে গৰমত নে দুৰ্ভাৱনাত তাকো ক'ব নোৱাৰোঁ সেই অন্ধকোপ পাতাল পুৰিৰ বাৰাচপাটেদিয়ে লৈ গৈ গৌৰীয়ে যে কোনবিধ মুক্তিৰ সন্ধান দিব ভাবি পোৱা নাই এহাত দূৰতননো কি আছে ভালকৈ দেখা নাই মাথো চাৰিওফালে আন্ধাৰ ঘোপ মৰা আন্ধাৰ এই সকলোৰে মাজত একমাত্ৰ পোহৰ দেখিছোঁ গৌৰীৰ চকু দুটাত আন্ধাৰৰ বুকুত সি আৰু জিলিকিছে উহ মোৰ সন্মুখৰ বাট পোহৰাই দিব পৰা শক্তি কিন্তু গৰীৰ চকুৰ জিলিকনিত নাই এখন ভৰি পাদুকা পাত আগতেই হেৰাইছিল কিহবা দুয দি খাই বুটকৰ নখটো চিলি গ'ল দুবাৰ পৰিলোঁ এবাৰ মকৰ জালৰ মাজত মুখখন বুট খাই গ'ল যুঁজৰ ঠাইতো এনে বিলুৱৈ মূৰ হোৱা নাছিল খঙত বিৰক্তিত কাকো দোষিব নোৱাৰি পাৰোঁ মানে নিজকে মৰিবলৈ সাও দিছোঁ আৰু খুন্দা খুন্দিলে খাই আগবাঢ়িছোঁ মোৰ অৱস্থা দেখি গৌৰীয়ে সংযত কৰিব নোৱাৰি এবাৰ মই লুটি খাই পোৱাৰ লগে লগে খোক খুককৈ হাঁহি উঠিল প্ৰতি মুহূৰ্তত যাৰ সন্মুখত মৃত্যুৰ আশংকা সি যে কেনেকৈ এইদৰে হাঁহিব পাৰে ভাবি আচৰিত হৈ থমকি ৰ'লোঁ গৌৰীয়ে মোৰ মনৰ ভাৱ বুজি আৰু একো শব্দ নকৰিলে নাহিলোঁ মাথো এইবাৰ ওচৰলৈ আহি হাতত ধৰি লৈ আকৌ খোজ ল'লে কিছু সময়ৰ মূৰত ধাৰণা হ'ল যেন কোনোবা ফালৰ পৰা চেঁচা বতাহ আহি মুখত লাগিছে অলপ অলপ চকুৰেও যেন মনিব পৰা হৈছোঁ খন্তেক পাছতে সন্মুখৰ অস্পষ্ট পোহৰ চকুত পৰিলহি চাৰিওফালে চকু ফুৰাই চাই দেখোঁ আমি তেতিয়া এটা কোঠাৰ মাজত কোঠাটোৰ তলখন ভালেমান কাঠৰ বাকচৰে ভৰা সেইবোৰৰ ওচৰত বহুত বৰটোপোৱাত ব্যৱহাৰ কৰা সৰু বৰ শিলৰ গুলি বুজিলোঁ বাকচবোৰ বাৰুদৰ কিন্তু মানুহ থকা ঘৰৰ তলত যে কোনোবাই এনেকৈ বাৰুদ থব পাৰে কল্পনাও কৰা নাছিলোঁ বাকচৰ সংখ্যা দেখি সিঞৰি উঠিলোঁ তাৰে এটামানত যদিহে কেনেবাকৈ অসাৱধানত জুই লাগে তেনেহ'লে ৰঙা তিলাৰ এচৰ পৰা ইটাও আৰু কোনেও দেখা নাপাব আচৰিত হৈ সুধিলোঁ এনে মতিভ্ৰমকাৰ হৈছিল যে এইবোৰ ইয়াত থোৱা বুলি অলপো সংকোচ নকৰিলে মানুহ যে ইমান অসাৱধান মূৰ্খ হ'ব পাৰে ভবা নাছিলোঁ যিটো বৰ্তমান তাক নাভাবি ভাবিছোঁ যিটো হ'লহেঁতেন গৰীয়ে এচাৰ মাৰি হাতখন মোৰ হাতৰ পৰা আঁতৰাই নিয়াত বুজিলোঁ এই কীৰ্তি গৰীৰ বুধকৰ মূৰ্খ বোলাত গৌৰীয়ে সহ্য কৰিব পৰা নাই বিদ্ৰোহ কৰিয়ে ক'লে বাৰুদাৰ ভঁৰালখন ভৰি যোৱাত ঠাইৰ অভাৱ হৈছিল সেই দেখিয়ে মই ইয়াত থ'বলৈ আদেশ দিছিলোঁ অৱশ্যে বাহিৰত সকলোৱে পোৱাকৈ পেলাই থোৱাই যদি বেছি বুদ্ধিমানৰ কাম হ'লে ক'ব নোৱাৰোঁ মুখেৰে মতিবৰ আগ্ৰহ নহ'ল এয়া তৰ্ক কৰিবৰ সময় নহয় তাৰ পৰা ওলোৱাৰ বাট পাওঁ বুলি অলপ ইফালে সিফালে ঘূৰি চালোঁ কোঠাটোত থকা একমাত্ৰ সৰু পিন্ধা এটাৰে আন এটা কোঠালৈ যাব পাৰি ভালকৈ চাই লৈ সেইফালে আগবাঢ়ি গ'লোঁ নতুন কোঠাৰ চাৰিওফালে বিচাৰি বিচাৰি এঠাইত সৰু এখন গুপ্ত দুৱাৰ পাই তাৰ ফাঁকেৰে তীক্ষ্ণভাৱে কেওফালে চাই দেখোঁ বাহিৰত ৰঙাটীলাৰ উন্মুক্ত প্ৰাংগণ আমাৰ ওচৰৰ পৰা কিছু দূৰত ঘোঁৰাশাল তাত কেইবাখনো শত্ৰুৰ ঘোঁৰা গাড়ী ঘোঁৰাবোৰকো আনকি গাড়ীৰ পৰা খুলি থোৱা নাই আনফালে বহুত দূৰত ৰঙালীৰ পদূলি মূৰ ভাবিলোঁ তাৰে যদি এখন গাড়ী পাওঁ কিন্তু গাড়ীবোৰৰ পৰা অলপ দূৰত আৰু প্ৰায় চাৰিওফালে জুমে জুমে শত্ৰুৰ দল ইফালে সিফালে সিঁচৰিত হৈ আনন্দ উৎসৱত মতলীয়া তথাপি ঠিক কৰিলোঁ এইটোৱে একমাত্ৰ পথ যদি পাৰোঁ এইফালে যাব লাগিব নহ'লে এই অন্ধকোপতে হ'ব আমাৰ জীৱন্ত সমাধি লৰালৰিকে গৌৰীৰ ওচৰলৈ উভতি আহি দেখোঁ গৌৰী তেনেকৈয়ে থিয় দি আছে মুখলৈ চোৱাত গৌৰীয়ে আনফালে মুখ ঘূৰালে এতিয়াও অভিমান যোৱা নাই ধৰোঁ নধৰোঁকৈ গৌৰী হাতত ধৰিলোঁ মুখেৰে মতাতকৈ এইটোৱেই সহজ উপায় তাৰপাছত গৌৰীক লগত লৈ আকৌ সেই গুপ্ত দুৱাৰৰ ফালে আগবাঢ়ি গ'লোঁ কিন্তু আধা বাটৰ পৰা হঠাৎ উৎফুল্ল হৈ পুনৰ ঘূৰি আহি বাৰুদৰ বাকচবোৰৰ ওচৰ পালোঁহি এটা বুদ্ধি মগজত খেলালে সকলো গ'ল ৰঙা তিলানো আৰু কাৰ কাৰণে প্ৰায় গোটেই শত্ৰুৰ দলটো ৰঙা তিলাৰ ভিতৰত আনন্দত মত্ত যদি একেটা আঘাততে সিহঁতক সকলোকে শেষ কৰিব পাৰোঁ কেলৈ নকৰিম তৎক্ষণাত কামত লাগি গৈ নিঃসপ্তাহে বাকচবোৰৰ সাফৰবোৰ খুলি পেলোৱা দেখি গৌৰীয়ে প্ৰশ্ন কৰিলে মোৰ উদ্দেশ্যৰ কথা গৌৰীক জনোৱাত গৌৰীয়ে কিন্তু বাধা দি চিঞৰি উঠিল নাই নাই সেইটো কৰিব নোৱাৰা মই কেতিয়াও দিব নোৱাৰোঁ অসম্ভৱ খঙত গৰজি উঠিলোঁ কিয় নোৱাৰিম মৰণৰ সময়তো পাৰ্থিব সম্পত্তিলৈ ইমান মোহনে বেজাৰ কৰি গৌৰীয়ে উত্তৰ দিলে সম্পত্তিৰ মোহ মোৰ নাই সম্পত্তিৰ মোহত পৰি মই বাধা দিয়া নাই তেন্তে যিখন ঘৰত মোৰ জন্ম যিখন ঘৰত সৰুৰে পৰা ডাঙৰ দীঘল হ'লেও যিখন ঘৰ মোৰ মাৰ স্মৃতিৰে ভৰা সেইখন ঘৰ মোৰ ওচৰতে যে কিমান মৰমৰ তাক আনে কেনেকৈ বুজিব আনে ভালকৈ বুজে গৌৰী আনৰ কাৰণেও এইখন ঘৰ মৰমৰ হ'ব নোৱাৰে জানো দেউতাৰ স্মৃতিৰে ভৰাই এই ঘৰ মোৰ ওচৰতো অতি মৰমৰ এইখন ঘৰতে এদিন মোৰো জন্ম হৈছিল তোমাৰ গৌৰী স্তম্ভিত হৈ গ'ল হয়তো সেই কথা গৌৰীয়ে আজিলৈকে নাজানিছিল হঠাৎ গৌৰী মোৰ ওচৰলৈ আহি হাতত ধৰি মোৰ মুখলৈ আগ্ৰহেৰে চলে তোমাৰ কিন্তু আৰু একো মুখ ভোটাই সুধিব নোৱাৰিলে বোধ কৰোঁ নিজৰ খন্তেকীয়া উৎসাহত নিজেই লাজ পাই হাতখন এৰি দি আনফালে মুখ ঘূৰালে গৌৰী আহোৱাহীন মানসিক অৱস্থাটো লক্ষ্য কৰি ক'লোঁ এৰা মোৰ আজি কিন্তু এইখন ঘৰ মোৰ ওচৰত অপবিত্ৰ হৈ গ'ল সেইদিশেই যি পশুবোৰে ইয়াক অপবিত্ৰ কৰিলে সিহঁতক লৈয়ে সি ধ্বংস হৈ যাওক সেয়ে মোৰ ইচ্ছা এনে সুযোগ হয়তো আৰু কেতিয়াও নাপাওঁ বেচ তেন্তে মই আৰু বাধা নিদিওঁ মোৰো বুজা উচিত আছিল যে আমাৰ দুয়োৰে মৰমৰ ঘৰখন আজি সঁচাই অপবিত্ৰ হৈ গ'ল হাজাৰ হাজাৰ বৰ্বৰ পশুৰ মাজত অসহায় মৰণ পথৰ যাত্ৰী হৈয়ো গৌৰী অস্বাভাৱিক পৰিৱৰ্তন ব্যৱহাৰ মাত কথাৰ নতুন সুৰ কাণত বাজিলহি আগ্ৰহে আকৌ মুখ সুধিলে মই কি সহায় কৰিব পাৰোঁ বাৰুত বুলোৱা দীঘল শলিতা যদি ইয়াৰ ক'ৰবাত আছে গৌৰীয়ে মোৰ ওচৰৰ পৰা এটা চুকলৈ দৌৰি গৈ বিচাৰি বিচাৰি অলপ পাছতে একো চাই লৈ আহি জুতিয়াবলৈ লাগি গ'ল তাৰপাছত দুয়ো নিঃ শব্দে ভালেমান সময় পৰিশ্ৰম কৰিলোঁ গৌৰীয়ে মোক সাধ্য অনুসৰি সহায় কৰিছে গোলগোল শিলৰ গুলিবোৰ গৌৰীৰ কাৰণে যথেষ্ট গধুৰ তথাপি গৌৰীয়ে প্ৰতিটো শিল কঢ়িয়াই আনি মোক দিছে আৰু মই প্ৰত্যেক বাকচৰ ওপৰত দুটা তিনিটাকৈ অতি সাৱধানে সজাই কৈছোঁ সেয়া শেষ হোৱাত এটা এটাকৈ প্ৰতিটো বাকচৰ বাৰুদৰ মাজত দীঘল শলিতাডালৰ এটা মোৰ ভালেমান পুতি আনটো লৈ আহিলোঁ কোঠাৰ পৰা ওলোৱা বাথটোৰ মুখলৈ সকলো প্ৰয়োজনীয় কাম শেষ কৰিবলৈ যথেষ্ট সময় লাগিল গৌৰীয়ে চাই দেখোঁ কপালত ফুট ফুট ঘাম ইচ্ছা হ'ল সেইবোৰ যেন মচি দিওঁ কিন্তু নোৱাৰিলোঁ তাৰ পৰিৱৰ্তে গৌৰী আনটো কোঠালৈ লৈ গ'লোঁ তাৰপাছত আকৌ এবাৰ গুপ্ত দুৱাৰে দি বাহিৰলৈ চাই দেখোঁ নিচেই ওচৰত মানুহ দুনো নাই দূৰত আৰু পদূলি মূৰত বহুতকে দেখিলোঁ যদিও পলাব পৰা আশা হ'ল ঘোঁৰা গাড়ীবোৰ আছেনে নাই তাকো ভালকৈ চাই ললোঁ সকলো প্ৰস্তুত উভতি আহি আৰু এক মুহূৰ্ত অপেক্ষা নকৰি বাটটোৰ মুখলৈকে অনা শলিতাডালৰ মূৰত অলপ চেষ্টা কৰি জুই লগাই দিলোঁ ফৰ ফৰ কৰি সি জ্বলি গৈছে যদিও ভয় অলপো কৰা নাই সি যথেষ্ট দীঘল বাৰুদৰ বাকচবোৰ পাই গৈ মানে পলাবলৈ হাতত অলপ সময় পাম সময় নষ্ট নকৰি তৎক্ষণাত দুয়ো গুপ্ত দুৱাৰৰ ওচৰ পাই লাহে লাহে দুৱাৰখন খুলি বাহিৰলৈ এবাৰ চাই কিন্তু পাঁচ মুহূৰ্তত পুনৰ জপাই দিবলৈ বাধ্য হ'লোঁ কি হ'ল অস্ফুট মাত্ৰে গৌৰীয়ে প্ৰশ্ন কৰিলে মোৰ তেতিয়া উত্তৰ দিয়া শক্তি নাই বাহিৰত দেখিছিলোঁ ঠিক দুৱাৰৰ ওচৰতে কেইটামান মানুহে কথা পাতিছে নাজানো সিহঁতে মোক দেখিলে নে নাই কিন্তু দেখক নেদেখক এইবাৰ কি কৰিম বুজিলোঁ আৰু পৰিত্ৰাণ নাই বাঁহীৰ ভিতৰ এতিয়া দুয়ো ঠাইতে সেই একেই মৰণ জীৱনৰ আশা ইমান পৰলৈকে কৰিছিলোঁ কিন্তু সেইবাৰ সকলো শেষ হৈ গ'ল দুয়ো দুয়োৰে মুখলৈ চাই ভয়ত ঠক ঠককৈ কঁপিছোঁ উভতি গৈ হলিতালনো কিমানখিনি পাইছেগৈ তাকো চাবলৈ গৌৰীয়ে মোক এৰি দিয়া নাই মোৰ ডিঙি দুয়ো হাতেৰে জোৰেৰে সাৱটি ধৰিছে চিৰদিনৰ সংকোচ অহংকাৰ ভয় কেনিবাদি যে আঁতৰি গৈছে তাক গৌৰীয়ে ক'ব নোৱাৰে একো ধাৰণা কৰিব পৰা নাই কিমান সময় গ'ল বাহিৰত মানুহৰ কথা বতৰা লাহে লাহে অস্পষ্ট হৈ অহাত আকৌ বাচিবৰ আশাত শেষবাৰলৈ অলপকৈ দুৱাৰখন মিলি চালোঁ হয় সিহঁত আঁতৰলৈ গৈছে বোধ কৰোঁ প্ৰথমবাৰ সিহঁতে মোক দেখা নাছিল সেয়ে আমাৰ উপস্থিতিও সিহঁতে অলপো সন্দেহ নকৰিলে ভগৱানৰ নাম লৈ দুৱাৰখন সম্পূৰ্ণ খুলিয়ে সুযোগ বুজি দুয়ো গাড়ীৰ ফালে দৌৰি গ'লোঁ কোনেও আমাক নেদেখিলে খন্তেকতে তাৰ গাড়ী এখনৰ ওপৰত উঠি বহি চাৰিওফালে এবাৰ চায়েই কিন্তু বুজিলোঁ সকলোতে ফাঁকি দিলেও কিছু দূৰত অকলে অকলে বহি থকা মানুহ এটাৰ চকুত ধূলি দিব নোৱাৰিলোঁ সি আমাৰ ফালে চাই উঠি আহিল সি কিয় যে নিচে উলে তাকহে বুজি নাপালোঁ হয়তো মোৰ গাত সিহঁতৰ পোছাক দেখিয়ে বোধ কৰোঁ সিহঁতৰে এটা বুলি ভাবি লৈছিল কিন্তু গৌৰীক দেখিয়ে তাৰ সন্দেহ হোৱাত আগবাঢ়ি আহিছে ঠিক বুজিব নোৱাৰিলোঁ গৌৰীক সি দেখিলে নে নাই তৎক্ষণাত একো উপায় নেদেখি গাড়ীতে পৰি থকা মলিয়ন কাপোৰ এখনেৰে গৌৰীক লৰালৰিকে ঢাকি খুৱাই দিলোঁ আমাৰ কপাল ভাল তাৰ বাহিৰে তেতিয়ালৈকে আমাক কোনেও দেখা নাই কোনেও এইফালে মনো কৰা নাই সি ওচৰ পাই সুধিলে লগত যে আহিছিল সেয়া কোন ক'লে গ'ল মদৰ নিচাত সি আধা বেহুচ ভাবিছে হয়তো সিহঁতৰ দুই এটাৰ দৰেই আন লোটৰ লগত ছোৱালীও আনিছোঁ সি চিঞৰি আনক জনোৱা নাই আশাত আকৌ যদি ভাগ দিওঁ তাৰ স্পৰ্ধা দেখি জ্বলি উঠিলোঁ কিন্তু তাৰ পৰা বিপদেৰে সম্ভাৱনা বেছি জানি সংযত হৈ ইংগিতেও জনালোঁ ব্যস্ত নহ'বলৈ ভাৱ সি পাব পিছে ছোৱালী লগত নাই পালেই তাক দিম সি বিশ্বাস নকৰিলে ক'লে সি ঠিক দেখিছে তাক উৰাই দি তাৰ দৰে মদপীৰ ভাওঁ ধৰি তাক বুজালোঁ যে সেইবোৰ একেবাৰে মিছা কথা ভ্ৰম সি মদৰ জালত চকুৰে নমনি মোকে হয়তো ছোৱালী বুলি ভাবিছিল কিন্তু মোৰ আৰু আগবঢ়া নহ'ল কাৰণ তাৰ দৃষ্টি অনুসৰণ কৰি ঘূৰি চাই দেখোঁ গাড়ীত কাপোৰৰ দাঁতিয়েদি ক'লা ফুললৈকে নগ্ন গৌৰী ভৰিখন ওলাই আছে তৎক্ষণা ঢাকি দিলোঁ বুজিলোঁ আৰু উপায় নাই ভুৱা দিয়া মিছা সি চিঞৰিব খোজাৰ লগে লগে সকলো ভয় মনৰ পৰা আঁতৰাই তাক তাৰ ভাগটো দি দিলোঁ অস্ত্ৰ ব্যৱহাৰ কৰিবৰ সময় নহ'ল মোৰ ভৰিৰ ওচৰত থকা তাৰ মুখখনত গাৰ গোটেই শক্তিয়ে এটা গৰু সোধালোঁ সি তিনিপাক ঘূৰি দূৰত চিটিকি পৰিলগৈ আৰু মই কোনোফালে ভূক্ষেপ নকৰি মানুহবোৰৰ মাজেদিয়ে ৰঙা তিলা পদূলিমূৰৰ ফালে তীব্ৰ বেগেৰে গাড়ীখন উৰাই নিলোঁ ওচৰৰ মানুহবোৰে চিঞৰি উঠিল ঘৰৰ ভিতৰত মানুহবোৰৰ মাজত হোৱা দোৱা লাগি গ'ল কিন্তু সেইসকল শব্দ দুৱাই প্ৰলয়ৰ কাণ্ড আৰম্ভ হ'ল ৰঙা তিলাৰ তলত ভাবিলোঁ কাণ দুখন মোৰ ফাটি যাব ভূঁই কঁপৰ দৰে গোটেই পৃথিৱীখন কঁপিছে এটাৰ পাছত এটা ভয়ংকৰ শব্দ হৈ দূৰৈৰ পাহাৰবোৰত বোধ কৰোঁ ফাট মেলিছে ৰঙাটীলা এচৰ পৰা ইটাও আৰু থিয় হৈ নাথাকিল তাৰ ভিতৰৰ বাহিৰৰ আৰু ঘৰৰ ওচৰত থকা সকলো মানুহক লগত লৈ কমলনগৰৰ গৌৰৱ ৰঙা টীলা ধূলি হৈ গ'ল গৌৰীয়ে গাড়ীত মোৰ গাত খামুচি ধৰি প্ৰাণপ্ৰাণ শক্তিৰে আৰ্টনাত কৰিছে কৰিবৰে কথা বাৰুদৰ শব্দও যে ইমান ভয়ংকৰ হ'ব পাৰে ভবা নাছিলোঁ বহুত পৰলৈকে সি শব্দ চলিয়েই থাকিল তাৰ পাছত লাহে লাহে কঁপি থকা পৃথিৱীখন এসময়ত শান্ত হ'ল উত্তৰ পাৰলৈ বুলি গাড়ীখন যে ৰঙাটীলাৰ ওপৰ দি কেনেকৈ চলাইছোঁ ক'ব নোৱাৰোঁ ঘূৰাটো কোবাবৰ প্ৰয়োজন হোৱা নাই সি ভয়ত উন্মাদৰ দৰে দৌৰিছে চাই থাকোঁতে দেৱমন্দিৰ পাৰ হৈ গ'লোঁ পাছফালে এবাৰ ঘূৰি চাই দেখোঁ বহু দূৰত আৰু কেইবাখনো গাড়ী মোৰ পাছ লৈছে বুজিলোঁ শত্ৰুৰ যিবোৰ ঘৰৰ পৰা আঁতৰত থকাত প্ৰাণে নমৰিলে সিহঁতে আমাক ধৰিবলৈ খেদিছে আৰু বেগেৰে যাবলৈ ঘোঁৰাটোক কোবৰ পাছত কোব দি পাছলৈ ঘূৰি চাই গৈছোঁ সিহঁত কিমান ওচৰ পাইছেহি কিন্তু হঠাৎ এবাৰ গৌৰী আৰ্টনাত শুনি সন্মুখলৈ চোৱাৰ লগে লগে উশাহ বন্ধ হৈ গ'ল প্ৰাণপাণ শক্তিয়ে গাড়ীখন ৰখাবলৈ চেষ্টা কৰি এনেকৈ লেগাম টানিলোঁ যে ঘোঁৰাটোৱে শূন্যলৈ আগ ঠেং দুটা তুলি গাড়ীখন প্ৰায় ওলাৰ কৰিয়ে পেলাইছিল যি ঠাইত গাড়ীখন ৰ'লহি তাৰ মাত্ৰ দুহাত আগলৈ যাব যোৱা হ'লে গাড়ীৰে সৈতে মই আৰু গৰী দুই কাঞ্চনমতীৰ পানীত ডুবি মৰিলোঁহেঁতেন বগা দলঙৰ চিন চাপ ক'তো নাই মনত পৰিল গছৰ আগত বহি থাকোঁতে হয়তো বগা দলং উৰাই দিয়াৰ শব্দকে শুনিছিলোঁ পাছলৈ এবাৰ চালোঁ শত্ৰুৰ দল এতিয়াও দূৰত যদিও অলপ পাছতে যে ওচৰ পাবহি তাত অলপো সন্দেহ নাই কিন্তু কোনফালে যাওঁ কেনেকৈ নদীখন পাৰ হওঁ ক'তো এখন নাও নেদেখিলোঁ নাই আৰু ভাবিবৰ সময় নাই নদী পাৰ হোৱা আশা এৰি তৎক্ষণাত গাড়ীখন ঘূৰাই লৈ আকৌ ৰঙালীয়েদি কিছুদূৰ উভতি আহি আন এটা সৰু বাটৰ মুখত সোমাই আন্ধাৰত ৰৈ পৰিলোহি অলপ পাছতেই সিহঁতৰ গাড়ীবোৰ ওচৰ দিয়ে পাৰ হৈ গ'ল সেই গাড়ীখন পাৰ হোৱা মাত্ৰকে পুনৰ আলিত উঠি ঘূৰা চেকুৱাই দিলোঁ তাৰ পাছত কেইবাবাৰো ৰঙা আলী এৰিলোঁ আকৌ ল'লোঁ আকৌ আন আন সৰু বৰ আলিৰে অকাই পকাই জুইৰ মাজে মাজে লুটপাট কৰি ফুৰা শত্ৰুৰ আগেদিয়ে কিমান যে ঘূৰিলোঁ তাৰ একো হিচাপ নহ'ল শত্ৰুৰ দলবোৰৰ পৰা সকলোৱে ৰঙা তিলাৰ ফালে দৌৰিছে দুবাৰমান কিছুমানে আমাক খেদিছিল কিন্তু আমি সকলো বিপদৰ পৰা হাত সাৰি শেষত উঠিলোহি পশ্চিম ফালে যোৱা নিৰ্জন মাথাউৰি এটাৰ ওপৰত নদীৰ পাৰে পাৰে সি কিমান দূৰলৈকে গৈছে ক'ব নোৱাৰোঁ মথাউৰিত উঠিও দেখিছোঁ উপায় নাই আগত নে পাছত কাৰোবাৰ ঘূৰাৰ ঘূৰাৰ শব্দ শুনি কোবেৰে গাড়ীখন চলাই নিলোঁ লাহে লাহে মানুহৰ বসতি এৰি নিৰ্জন ঠাই পালোহি নদীৰ দুয়োপাৰে হাবি তথাপি পাছফালে ঘূৰা অহাৰ শব্দ মাৰ নগ'ল ভাবিলোঁ কোনে এই হাবিলৈকে আমাক খেদিছে কিমান দূৰ যে আহিলোঁ স্পষ্ট হিচাপ কৰিব নোৱাৰি এবাৰ পাছলৈ ঘূৰি চালোঁ গছৰ মাজে মাজে বহুত দূৰত দেখিলোঁ কেৱল জুই আৰু জুই ওপৰৰ আকাশখন টিকটিকাই গোটেই কমলনগৰৰ দক্ষিণ পাৰ জ্বলিছে এটা ঘৰো হয়তো বাদ যোৱা নাই বহুত সময় কাণ থিয় কৰিও যেতিয়া আৰু কোনো ঘূৰা অহাৰ শব্দ নুশুনিলোঁ তেতিয়াহে বিশ্বাস হ'ল আমাক কোনেও খেদি অহা নাই হয়তো মিছা ভ্ৰম হৈছিল গাড়ীখন সংযত কৰি এইবাৰ লাহে লাহে গৈছোঁ ঘোঁৰাটোৱে ফুপাইছে গৌৰীয়ে গাৰ কাপোৰখন আঁতৰাই থৈ মোৰ ওচৰত ভালকৈ উঠি বহিছে দুয়ো মনে মনে গৈ আছোঁ কাৰো গাত কথা কোৱা শক্তিকোনো নাই দুয়ো মাথোঁ পৰম তৃপ্তিৰে দীঘলকৈ এবাৰ মুক্তিৰ উশাহ লৈ জিৰাইছোঁ অলপ পাছত গৌৰীয়ে প্ৰথম প্ৰশ্ন কৰিলে এই বাটটোৱে ক'লৈকে যাব পাৰি বহুত ভাবিও মনত পেলাব নোৱাৰিলোঁ বাটটো ক'লৈ গৈছে কিমান দূৰ গৈছে বাধ্য হৈ ক'লোঁ ক'ব নোৱাৰোঁ গৌৰীয়ে আৰু মুখেৰে নামাতিলে ময়ো একো নকলোঁ আকৌ দুয়ো মনে মনে গৈ আছোঁ কিন্তু এবাৰ গৌৰীয়ে হঠাৎ প্ৰায় চিঞৰি উঠাত চক খাই উঠিলোঁ কি হ'ল গৌৰীয়ে নদীৰ ফালে আঙুলিয়াই দেখুৱালে সেইফালে চাই দেখোঁ আমাৰ সমানে সমানে দূৰে পানীৰ মাজত একোৰা জুই কোনোবা মানুহে হাতত জুমুঠি লৈ নাৱেৰে গৈছে ঠিক যোৱা নহয় আচলতে সিপাৰৰ পৰা ক্ৰমাৎ এই পাৰলৈকে আহিছে ভাবি নাপালোঁ কোনে এই ৰাতিখন এনেভাৱে লুকাই লুকাই এই পাৰলৈ আহিছে এবাৰ ভাবিলোঁ আমাৰেই কোনোবা মানুহ কিন্তু সন্দেহ হ'ল এই পাৰে যদি আমাৰ দৰে অসহায় হৈ কোনোবা আছে তেন্তে সি এই পাৰলৈ অহাৰ পৰিৱৰ্তে সিপাৰলৈকে প্ৰথমেই পলাবলৈ বিচাৰিব তেনেস্থলত কিন্তু ক'বতো নোৱাৰি হয়তো আমাৰ মানুহেই হ'ব পাৰে কোনে জানে হয়তো আমাৰ বা আন কাৰোবাৰ বিপদত সহায় কৰিবলৈকে আহিছে আশা নিৰাশাৰ মাজত গাড়ীখন ৰখালোঁ হঠাৎ পাছফালে আকৌ এবাৰ ঘূৰাৰ খুৰাৰ শব্দ শুনা যেন লাগিল কিন্তু তীক্ষ্ণভাৱে চাৰিওফালে চায়ো ক'তো একো চকুত নপৰিল ভাবিলোঁ কাণৰ ভুল নাওখন ক্ৰমাৎ এই পাৰ পাইছেহি কোনে জানে হয়তো সিপাৰলৈ যোৱাৰ উপায় এটা ওলায় যদি নাৱৰ মানুহবোৰ এই বাটেদিয়ে গুচি যায়গৈ তেন্তে আমি সেই নাও এলৈ লুকাই লুকাই পলাব পাৰিম নাৱৰ গৰাক কোন তাক ভবাৰ প্ৰয়োজনবোধ নকৰিলোঁ অলপো শব্দ নকৰাকৈ তৎক্ষণাত গাড়ীখন মথাউৰি এৰি ওচৰৰ সৰু হাবিখনৰ মাজলৈ সোমোৱাই নি তাৰ পৰা লুকাই লুকাই আকৌ চালোঁ মাথাউৰিটো পানীৰ পৰা বৰ বেছি ওখত নহয় তাৰ দাঁতিটো এঢলীয়া হৈ পানীৰ ওচৰ পাইছেগৈ গাড়ীৰ পৰা জুইৰ পোহৰত স্পষ্ট দেখিলোঁ নাৱত মুঠে তিনিটা মানুহ সিহঁতে পাৰ পাই নাৱৰ পৰা নামিছেহি প্ৰত্যেকৰে কান্ধত এটা এটা ডাঙৰ টোপোলা অলপ আচৰিত হ'লোঁ এই যুঁজৰ মাজত টোপোলা লৈ ইহঁত কোন লাহে লাহে মানুহকেইটাই নাও এৰি আমি থকা ফালে পোনাই খোজ লৈছে ওচৰ পাওঁতে বুজিলোঁ সিহঁত কোন গোটেই দক্ষিণ পাৰ শেষ কৰিও পশুবোৰে হেঁপাহ নপলাল চোৰকে সিপাৰলৈ গৈ তাৰ পৰাও লোট কৰি আনিছে ইচ্ছা হ'ল সিহঁতক এটা মুহূৰ্তত যেন তাৰ সমুচিত শিক্ষা দিওঁ কিন্তু ভয় হ'ল হাতত থকাৰ ভিতৰত একমাত্ৰ অস্ত্ৰ হিচাপে সৰু চুৰিখন তাৰে কি সাঁহত আগবাঢ়িম নিজোপাই হৈ মনে মনে বহি ৰ'লোঁ সিহঁত মথাউৰিত উঠিলহি আমি থকা ঠাইৰ পৰা মাত্ৰ দহ বাৰ সাতমান আঁতৰত সিহঁতক জিৰাই ল'বলৈ বহা দেখি জীৱ উৰি গ'ল দুয়ো মনে মনে থাকিলেও যদি ঘোঁৰাটোৱে অলপমানো শব্দ কৰি উঠে তেতিয়া কি কৰিম হাতৰ মুঠিত টানকৈ অস্ত্ৰপাত লৈ শেষ ৰক্ষা কৰিবলৈ ভগৱানক চিন্তিলোঁ জিৰাই লৈ সিহঁতে আমি অহা বাতৰি লাহে লাহে খোজ ল'লে সিহঁত যেতিয়া আমাৰ ওচৰৰ পৰা ভালেমান দূৰ পালেগৈ তেতিয়াহে মই গাড়ীৰ পৰা নামি আহি নাৱলৈ যোৱা বাটটো ভালকৈ চাই ল'লোঁ দেখিলোঁ সেই বাতৰে খোজকাঢ়িহে নালাগে একেবাৰে গাড়ীৰে সৈতে নাৱৰ ওচৰলৈকে যাব পাৰিম পুনৰ উভতি আহি গৌৰীক গাড়ীতে বহুৱাই লৈ ঘোঁৰাৰ লেগামত ধৰি টানি লৈ গলোঁ নাৱৰ ওচৰলৈকে নাওখন যথেষ্ট ডাঙৰ গতিকে গাড়ী ঘোঁৰা সকলো লগতে নিয়াৰ উদ্দেশ্যে ঘোঁৰাটো খুলি প্ৰথমেই তাক নাৱৰ এমুৰে তুলি দিলোঁ আৰু অলপ পৰিশ্ৰম কৰি গাড়ীৰ চকা দুটা দুফালে ওলমাই দি মাছডোখৰ নাৱৰ পেটত খাপ খুৱাই বহুৱাই দিলোঁ তাৰ ওপৰত গৌৰীক বহিবলৈ গৈ নিজেও নাৱৰ টিঙত বহি বঠা বহাত হাতত লৈ নাও এৰি দিব খুজিছিলোঁ এনেতে গৌৰীয়ে আকৌ এবাৰ অস্ফুট শব্দ কৰি উঠাত পাৰলৈ চাই দেখোঁ মাথাউৰিৰ ওপৰত মানুহকেইটা আগুৱাই যাবলৈ এৰি দৌৰি উভতি আহিছে কিছুদূৰ আহি সিহঁতে আকৌ উভতি দৌৰিছে কি হৈছে ধৰিব নোৱাৰিলোঁ প্ৰথমে ভাবিছিলোঁ আমাৰ উপস্থিতি জানিব পাৰি খেদি আহিছে কিন্তু আকৌ উভতি গ'ল কিয় কিয় বা সিহঁতে এবাৰ ঘূৰি আহি আনবাৰ আকৌ দৌৰিছে অকল এবাৰেই নহয় কেইবাবাৰো সিহঁতে অগা পিছা কৰি এবাৰ এঠাইত স্থিৰ হৈ ৰ'ল এইবাৰ অলপ ধাৰণা হ'ল সিহঁতে যেন কিবা এটা ধৰিছে বোধকৰ তাকে ধৰিবলৈ হয়তো সিহঁতৰ তেনেদৰে দৌৰা দৌৰি প্ৰয়োজন হৈছিল কি ধৰিলে গৌৰী তীক্ষ্ণ চকুত সি তৎক্ষণাত ধৰা পৰিল মোৰ ওচৰলৈ আহি ব্যগ্ৰ হৈ ক'লে সিহঁতে কাৰোবাৰ ঘোঁৰা এটা ধৰিছে ভালকৈ লক্ষ্য কৰি জুই পঢ়োৱাত ময়ো দেখিলোঁ এটা ঘোঁৰা লগে লগে মূৰত বজ্ৰপাত হ'ল সেয়া আন কাৰো নহয় মূৰে শুকুলাক সিহঁতে ধৰিছে তাইৰ বগা নোমৰ সুন্দৰ দেহাটো অতি স্পষ্ট হৈয়ে জুই পোহৰত দেখা গৈছে মনত পৰিল উৰে বাটটো তাই খুৰাৰ শব্দ শুনি ভয় ভয় আহিছিলোঁ কিন্তু কেনেকৈ তাই এইখিনি পালেহি ভাবি নাপালোঁ হয়তো ৰঙা তিলা উৰি যোৱাৰ শব্দত ভয় খাই দৌৰি এসময়ত আমাৰ দৰে শত্ৰুৰ খেদা পাই মাথাউৰি উঠিছিলহি আৰু আমাৰ গাড়ীৰ শব্দ শুনি বুধকৌ ৰ'বলৈ সা নকৰি দৌৰিয়ে আছিল মানুহ তিনি তাই তাইক ধৰাৰ উদ্দেশ্যো বুজি পালোঁ সিহঁতৰ টোপোলাবোৰ নিজে কঢ়িয়াই নিয়া কষ্টৰ প্ৰতিকাৰ কৰিবলৈকে তাইক ধৰিছে আৰু থিৰে থাকিব নোৱাৰিলোঁ ইমান সময়লৈকে তাইৰ কথা পাহৰি আছিলোঁ এতিয়া পশুবোৰৰ হাতত বন্দী হোৱা দেখি সহ্য নহ'ল চম্পা আৰু মোৰ কৈশোৰৰ স্মৃতিয়ে ভৰা মোৰ অতি মৰমৰ সম্পদ পোৱালিৰে পৰা আমাৰ লগতে একেলগে বাঢ়ি উঠিছে তাইক আজি মোৰ চকুৰ আগতে আনে লৈ যাব তাক চাই মই কেনেকৈ থিৰেৰে থাকিব পাৰোঁ নাৱৰ পৰা নামিলোঁ মোৰ উদ্দেশ্য বুজিয়ে গৌৰীয়ে জাঁপ মাৰি উঠিল নালাগে যাব গৌৰীৰ স্বৰত আধা আদেশ আধা অনুৰোধৰ সুৰ উত্তৰ দিলোঁ যাবই লাগিব ঘোঁৰাজনী যে মোৰ কিমান মৰমৰ তাক আনে বুজিব নোৱাৰে মোক বাধা দি গৌৰীয়ে গৰ্জি উঠিল হওক মৰমৰ ৰঙা তিলও মোৰ মৰমৰ আছিল সেইটো মই জানো তথাপি নিৰ্জীৱ ঘৰ এটাৰ লগত জীৱ থকা প্ৰাণীৰ তুলনা নচলে গৌৰীয়ে আকৌ বহিয়ে পৰিল ভাবিলোঁ গৌৰীয়ে যদি এইবাৰ কোমল মাত্ৰাই অনুৰোধ কৰে অনিচ্ছা স্বত্বেও শুকুলাক বিসৰ্জন দিব লাগিব কিন্তু গৌৰীয়ে অনুৰোধ কৰাৰ পৰিৱৰ্তে তাচ্ছিল্যৰ ঠাট্টাই কৰিলে ৰঙা তিলাৰ তলত বাৰু থোৱাত মই যদি মূৰ্খ হ'ব পাৰোঁ তেন্তে সামান্য ঘোঁৰা এজনীৰ কাৰণে এনেকৈ বিপদত পৰিবলৈ যোৱাটো যে কি ভাবি নাপাওঁ যাৰ অলপ কাণ্ড জ্ঞান আছে সেইবোৰে কেতিয়াও মোক এনেকৈ নিৰস্ত ৰাখি নিজেও নিৰস্ত হৈ বলিয়ালি কৰিবলৈ নাযায় হঠাৎ বৰ খং উঠিল বলিয়ালি কিন্তু শুনাচোন কাৰ দুখত আজি গধূলিৰে পৰা এনে বলিয়ালি কৰিবলৈ বাধ্য হৈছোঁ ৰূপালী পামৰ শান্তিময় কোলা এৰি কোনে আগতে বিপদ মাতি আনিছিল হওক বলিয়ালি মই যামেই ইয়াৰ বাবে কষ্ট ক্ষতি কিবা যদি হয় মোৰেই হ'ব আন কাৰোৱেইটো নহয় নহয় সমানে সমানে উত্তৰ দিয়ে গৌৰীয়ে আনফালে মুখ ঘূৰালে কথাৰ সুৰত গৌৰীয়ে যিমানেই কঠিনতা বজাই ৰাখক আচলতে সি কিন্তু অভিমান বোধকৰ চকু দুটা চলচলীয়া হৈ উঠাত মোৰ ফালৰ পৰা মুখ ঘূৰালে মই কিন্তু দেখিও নেদেখিলোঁ দেখিলেই শুকুলাক হেৰুৱাম লগত থকা একমাত্ৰ অস্ত্ৰ চুৰিখন গৰি ভৰিৰ ওচৰলৈ দলি মাৰি দি গ'লোঁ নাওখন সম্পূৰ্ণ নিৰাপদ তথাপি প্ৰয়োজন হ'লে সি কামত আহিব পাৰে আৰু মোৰ কাৰণে অপেক্ষা কৰিবলৈ ইচ্ছা নাথাকিলে মই কাকো বৰকৈ নকওঁ মোৰ ঘূৰি অহা দেৰি হ'ব পাৰে ক'ব নোৱাৰোঁ হয়তো অতি দেৰিয়ে হ'ব পাৰে নাও আৰু গাড়ীখনত আন অস্ত্ৰ শস্ত্ৰ পাওঁ বুলি ভালকৈ বিচাৰি চালোঁ ঢাল তৰোৱাল একো নাপালোঁ পালোঁ এখন ধেনু আৰু কেইপাটমান কাৰ তাকে লৈ নাৱৰ পৰা নামি নিঃশবেহে মথাউৰিৰ ওপৰলৈ দৌৰি দিলোঁ গৌৰীয়ে একেজাপে উঠি চিঞৰিলে নাযাবা কাবো কৰিছোঁ মোৰ কথা শুনা শুনা অৱশ্যে অভিমানত মুখ ফুটাই গৌৰীয়ে কথাকেইটা ক'ব নোৱাৰিলে কিন্তু গৌৰীৰ মনৰ কথাখিনি মোৰ বুকুত আহি যেন প্ৰতিধ্বনিহে কৰি উঠিল সংকোচত উভতি যাব নোৱাৰিলোঁ মাথাউৰি পাই দূৰৈত দেখিলোঁ মানুহকেইটাই লাহে ধীৰে টোপোলাবোৰ শুকুলাৰ পিঠিত বান্ধিছে বাট এৰি হাবিয়ে হাবিয়ে কোবেৰে খোজ ল'লোঁ হাবিত সিহঁতৰ সমানে সমানে ৰৈ আকৌ সাৱধানে বাটটোৰ কাষলৈ চাপি আহি সৰু জোপোহা গছ এডালৰ আঁৰত লুকাই সিহঁতলৈ চালোঁ মানুহকেইটা মোৰ ওচৰৰ পৰা পোন্ধৰ সাতমান আঁতৰত সিহঁতে দুটা টোপোলা বন্ধা শেষ কৰি তৃতীয়টো বান্ধিবৰ যুঁজা কৰিছে অলপ সময় চিন্তা কৰিলোঁ কেনেকৈ আৰম্ভ কৰোঁ খন্তেক পাছত এটাক দেখিলোঁ হঠাৎ সি অহাবাতেৰে পানীলৈ চাই খোজ লৈছে বৰ ভয় লাগিল নাৱত অকলশৰে গৌৰী ইহঁতে কিবা বুজিলে নেকি বাকী দুটাক চাবলৈ নহ'ল মানুহটো দূৰলৈ যোৱাৰ আগতে ভালকৈ লক্ষ্য কৰি কাঁহ এৰিলোঁ সি আৰ্টনাত কৰি আলিৰ দাঁতিত লুটি খাই পৰিল বাকী দুটা চক খাই চিঞৰ বাখৰ কৰি কঁকালৰ তৰোৱাল উলিয়াই লৈ এটা দৌৰি গ'ল প্ৰথমটোৰ ওচৰলৈ কিন্তু সি সেইখিনি পোৱাৰ আগতে তাকো গাঁঠি পেলালোঁ দ্বিতীয় পাত কাঁড়েৰে কিন্তু তৃতীয়টো সন্দেহ কৰি মই থকা ঠাইডোখৰলৈ আগুৱাই অহা দেখি লৰালৰিকে তাক বধ কৰিব খুজিছিলোঁ কিন্তু অসাৱধানবশতঃ হাতৰ পৰা কাৰ পাত পৰি গ'ল তাক পুনৰ তুলি লৈ ধেনুত জুৰি লোৱাৰ লগে লগেই দেখিলোঁ মানুহটোৱে মাত্ৰ তিনি হাত আঁতৰৰ পৰা মোক আঘাত কৰিবলৈ হাতৰ তৰোৱালখন তুলিছে আমাৰ মাজত সৰু গছডাল নথকা হ'লে মই সাৰিবলৈ সময়ো নাপালোহেঁতেন খন্তেকতে পাছলৈ জাপ এটা দি চিধা তাৰ বুকুলৈ লক্ষ্য কৰি আকৌ কাৰ এৰিলোঁ গোটেই কাৰ পাত তাৰ বুকু ফেদি পিঠিয়েদি ওলাই গ'ল সি কিছু সময় থৰ লাগি থিয় দি ৰ'ল পাঁচ মুহূৰ্তত গছডালৰ গুৰিতে লাহে লাহে ঢলি পৰিল সত্ৰ শেষ কৰি তাৰ হাতৰ তৰুৱালখন লৈ হাবিৰ পৰা আলিলৈ ওলাই আহি আগৰ দুটাক এবাৰ চাই ল'লোঁ দুয়োটা ওচৰা ওচৰি হৈ পৰি আছে নিশ্চিত হ'লোঁ ইমান সহজতে যে শত্ৰুক বধ কৰি শুকুলাক উদ্ধাৰ কৰিব পাৰিম ভবা নাছিলোঁ শুকুলাৰ ওচৰলৈ গৈ তাইক অলপ মৰম কৰি তাইৰ পিঠিৰ টোপোলা দুটা লগতে নিয়াৰ ইচ্ছা কৰি দাঁতিয়েদি উঠি বহিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু পাঁচ মুহূৰ্তত মোৰ কি হৈ গ'ল ক'ব নোৱাৰিলোঁ পিঠিৰ এডাতিয়ে যেন জুই একোৰাহে সোমাই গ'ল গোটেই হাবিখনতে প্ৰতিধ্বনি তুলি মৰম যন্ত্ৰণাত চিঞৰি উঠিলোঁ চম্পা চম্পা সি যে চম্পাৰ নামটো ওঠৰ আগলৈ আহিল তাকো ক'ব নোৱাৰোঁ সকলো শক্তিয়ে ঘোঁৰাজনীৰ ওপৰত থাকিবলৈ চেষ্টা কৰিও নোৱাৰি পিছপাক ঘূৰি মাটিত ঠেকেচা খাই পৰিলোঁ অতি কষ্টৰে মোৰ পিঠিৰ এডাটিয়ে সোমাই সোঁহাতৰ কাষলতিৰ ওচৰ দি সৰকি অহা অস্ত্ৰপাত নিজেই টানি উলিয়ালোঁ পৰি থকা মানুহ দুটাৰ ফালে চকু গ'ল এটাই উঠি বহিছিল মই চোৱাৰ লগে লগে আকৌ শুই পৰিল সকলো বুজিলোঁ মৰা বুলি ভাবি সিহঁতক এৰি দিছিলোঁ কিন্তু তাৰে এটা মৰা নাছিল মই তাৰফালে পিঠি দি থকাৰ পৰা সুবিধা লৈ প্ৰতিশোধ ল'লে আঘাতৰ লগে লগে সোঁহাতখন অৱস শক্তিহীন হৈ যোৱাত থকা তৰোৱালখন মুঠিৰ পৰা খোলকি পৰিছিল তাক পুনৰ তুলি ল'বলৈ চেষ্টা কৰিও নোৱাৰি বাওঁহাতেৰে তৰোৱালখন লৈ তলি তলি তাৰফালে আগবাঢ়ি গ'লোঁ মৰাৰ আগতে অন্তত আৰু এটাক মাৰি যাওঁ সি উঠি পলাব খুজিছিল কিন্তু নোৱাৰিলে ইটোৰ পাছত সিটো আঘাত কৰি খুব কমেও তাক তিনিডোখৰ কৰি পেলালোঁ তাৰ পাছত কেনেকৈ যে শুকুলাক লৈ নাৱৰ ওচৰ পালোহি ক'ব পৰা নাছিলোঁ নাৱৰ গুৰিত খন্তে গ'লে চেতনা পায় আৰু ভাবিবলৈ নৰলোঁ শুকুলাক নাও তুলি লৈ গাৰ শেষ শক্তিকণেৰে পানীৰ মাজলৈ নাওখন ঠেলা মাৰি নিজেও উঠি ল'লোঁ সোঁতত নাওখন লাহে লাহে উটি গ'ল মোৰ গোটেই পিঠিখন তেজেৰে তিতি গৈছে গৌৰীয়ে নেদেখাকৈ ৰাখিবৰ উদ্দেশ্যে সেইফালে পিঠি নিদি গাড়ীৰ দাঁতিত ধৰি মেলি থিয় দি থাকিবলৈ চেষ্টা কৰিলোঁ গৌৰী ঠকথককৈ কঁপিছে উত্তেজনা নিজৰ ডিঙিটোত দুয়ো হাতেৰে চেপি ধৰি ওলাই আহিব খোজা অৰ্টনাটো কোনোমতে ৰোধ কৰিব পৰা নাই মোৰ মুখত মৰণৰ চাহ দেখি ভয়ত দুখত চকুৰ বাণীৰ মাজত আধা ভগা আধা কণা একেটা কথাই অস্পষ্ট হৈ গৌৰীৰ ডিঙিৰ পৰা ওলাই আহিছে কি হ'ল কি হ'ল তোমাৰ মোক নোকোৱাকৈ লৈ ক'বলৈ চেষ্টা কৰিলোঁ একো নাই হোৱা কিন্তু সি মুখ ফুটি ওলাল নে নোলাল ক'ব নোৱাৰিলোঁ হয়তো তাৰ আগতেই নিজক আৰু থিৰে ৰাখিব নোৱাৰি সন্মুখৰ পানীত নে নাৱত নে গৌৰীৰ দুখন হাতৰ মাজত ঢলি পৰিলোঁ ৰঙাটীলাৰ ভগ্ন স্তূপৰ মাজৰ পৰা অশেষ কষ্ট কৰি সেনাপতি বিকৃত দেহটো মুকলিলৈ উলিয়াই আনিলে যিকেইটা দূৰতৈত থকাত প্ৰাণে মৰা নাছিল সিহঁতে তাৰ অলপ আগতেই নগৰৰ ভিতৰত সিঁচৰিত হৈ থকা লুণ্ঠনকাৰী শত্ৰুবোৰ উভতি আহি সেনাপতিৰ চাৰিওকাষে থুপ খাই সিহঁতৰ দুৰ্য বীৰৰ শেষ পৰিণতি নিজ চকুৰে শেষবাৰলৈ চাই ল'লে সেনাপতিৰ এখন হাত এখন ভৰি শৰীৰৰ পৰা নিচিহ্ন হৈ ক'লেই যে গ'ল তাক সিহঁতে বিচাৰি নেপালে তথাপি সেনাপতি তেতিয়ালৈকে মৰা নাছিল মৰাৰ আগতে সিও এবাৰ চকু মেলি গোটেইবোৰকে চাই ল'লে সকলোৱে দেখিলে তাৰ চকুত দুফুট পানী কিন্তু সি শাৰীৰিক কষ্ট নে অনুশোচনাত তাকহে ক'ব নোৱাৰিলে ব্ৰজংকাৰ কৰা শক্তি আৰু তাৰ গাত নাই অতি ক্ষীণ মাত্ৰে সি কৈ গ'ল ভগৱানক কোনো কালে বিশ্বাস কৰা নাছিলোঁ আজি বুজিছোঁ ভগৱান আছে অন্যায় প্ৰতিকাৰ মানুহে যেতিয়া কৰিব নোৱাৰে তেতিয়া ভগৱানে নিজ হাতেৰে তাক সমাধা কৰে পাপ কৰিছিলোঁ নিষ্ঠুৰ অত্যাচাৰ কৰিছিলোঁ তাৰ ফল আজি হাতে হাতে পালোঁ স্বেচ্ছাচাৰী বৰ্বৰ পশুটোৱে আজি মৰণৰ পূৰ্ব মুহূৰ্তত এবাৰ মানুহৰ দৰে কথা ক'বলৈ শিকিলে নিৰপৰাধ নিসহায় এই শান্তিময় সুন্দৰ দেশখনক তাৰ সুন্দৰ সুন্দৰ প্ৰাণীবোৰক বিনা দুখত কাটি মাৰি জ্বলাই পুৰি চাৰঘাৰ কৰি দিলোঁ আৰু তাকে কৰিবলৈ গৈ আমাৰ বিৰাট দুৰ্য সৈন্য বাহিনী এটা ধ্বংস হৈ গ'ল হেজাৰ হেজাৰ ভাই বন্ধুক এমুঠি মানুহৰ হাতত হেৰুৱালোঁ বিনিময়ত কি পালোঁ সিহঁতৰ দেশখন ধ্বংস কৰিলোঁ সঁচা কিন্তু তাৰ মানুহবোৰকতো জয় কৰিব নোৱাৰিলোঁ নেজানো এই ক্ষুদ্ৰ দেশখনে ইমান শক্তি ক'ত পালে সিহঁতে ভালদৰে জানিছিল সিহঁতৰ মৰমৰ দেশখনক আৰু ৰক্ষা কৰিব নোৱাৰে তথাপি শেষ মুহূৰ্তলৈকে ক্ষুদ্ৰ ক্ষুদ্ৰ ল'ৰাবোৰেও আনকি অসীম সাহসেৰে যুঁজিছিল আজি বুজিছোঁ এটা ল'ৰা বা এজনী ক্ষুদ্ৰ ছোৱালীও বাচি থকালৈকে আমাক বাধা দিব যুঁজিব কৰিব কেতিয়াও পৰাজয় বৰণ নকৰে মোৰ প্ৰথম দিনাৰ যুঁজতে বুজা উচিত আছিল যে এই দেশ অজেয় ইয়াৰ মানুহবোৰে অজেয় কোনো শত্ৰুৱে ইহঁতক দাসত্ৰৰ শিকলি পিন্ধাব নোৱাৰে সিহঁতে মৰিবলৈ ভয় নকৰে কি পুৰুষ কি নাৰী সকলো সমান নহ'লেনো আমাৰ হাজাৰ হাজাৰ মানুহৰ মাজত বন্দী হৈও মাত্ৰ এহাল অসহায় ডেকা গাভুৰে কেনেকৈ এই ঘৰটো ধ্বংস কৰি আমাকো ধ্বংস কৰি প্ৰতিশোধ ল'লে মোৰ পূৰা বিশ্বাস যিকেইটা এতিয়াও বাকী আছে সেইকেইটা কেতিয়াও ক্লান্ত নহয় যিমান সময়লৈকে সিহঁত জীয়াই থাকিব সিমান সময়লৈকে তহঁতক শান্তিৰে থাকিবলৈ নিদিয়ে নিজে ধ্বংস হোৱাৰ আগতে তহঁতকো ধ্বংস কৰিহে যাব সেই ভাবিয়ে মই তহঁতক মোৰ শেষ আদেশেই কৰিছোঁ তহঁত পলা যিমান সোনকালে পাৰ এই দেশৰ বাহিৰ হৈ যাগৈ নহ'লে বিপদত পৰিবি সিহঁতে আমাৰ এই অৱস্থাৰ বাতৰি নিশ্চয় পাইছে এই সুযোগ কেতিয়াও নেৰে তহঁত পলা পলা সেনাপতি মুখৰ মাত লাহে লাহে বন্ধ হৈ যোৱাৰ লগে লগেই তাৰ পশু জীৱনৰো শেষ হৈ গ'ল সেনাপতিৰ অনুমান যে সঁচা তাৰ প্ৰমাণ সকলোৱে পাঁচ মুহূৰ্ততে পালে দূৰত বৰটোপ এটাই গৰ্জন কৰি উঠিল আৰু সেইফালৰ পৰা মানুহৰ কোলাহল লাহে লাহে ওচৰ চাপি আহিল অশোকে দলং ভাঙি যোৱাৰ পাছত যেতিয়া চন্দনক বিচাৰ কৰিবলৈ গৈ আনৰ মুখে শুনিলে চন্দন গৌৰী দুয়ো ৰঙা তিলাত তেতিয়া নিশ্চিত হৈ আৰু থাকিব নোৱাৰি আকৌ লগৰ সৰু দলটোক পুনৰ সজ্জিত কৰি নাৱেৰে এই পাৰলৈ উভতি আহিল তাৰ বহুত আগতে অশোকে শুনিছিল দক্ষিণ পাৰত হোৱা সেই ভয়ংকৰ শব্দ কিন্তু তেতিয়া বুজা নাছিল পাছত এই পাৰলৈ আহি সকলো দেখি শুনি অশোকৰ মনটো মৰি গ'ল ৰঙা তিলা ধ্বংসযজ্ঞৰ মাজৰ পৰা চন্দন গৌৰৱেও যে প্ৰাণ লৈ পলাব পাৰিছে তাক কোনোমতে বিশ্বাস কৰিব নোৱাৰিলে তথাপি অশোকে লগৰ দলটোক লৈ পুনৰ শত্ৰুক আক্ৰমণ কৰিবলৈ ৰঙা তিলাৰ ফালে আগুৱাই আহিল কমলনগৰ সকলো গ'ল অশোকে নোৱাৰিলে ৰক্ষা কৰিব যদি ইয়াৰ লগত চন্দন গৰুও শেষ হৈ গৈছে কি কৰিব পাৰে অশোকে নিজৰ জীৱনটো মাথো বাকী তাকে দিবলৈ লাহে লাহে অশোকে আগবাঢ়ি আহিল হঠাৎ আকৌ এবাৰ বৰটোপ গৰ্জি উঠাৰ শব্দ হ'ল এইবাৰ খেল মাটিত খন্তে খলে অশোকে একো বুজিব নোৱাৰিলে কোনে কাৰ ওপৰত তাক বৰ্ষিছে আকৌ ইটোৰ পাছত সিটোৰ শব্দ আহিল গুৰুম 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 অশোকে ভাবি নাপালে শত্ৰুৱে তাক ব্যৱহাৰ কৰিবলৈ এইবাৰে অশোকহঁতৰ কোনো মানুহ নাই তেন্তে পাঁচ মুহূৰ্ততে মনত পৰিল চন্দনলৈ গৌৰীলৈ কিন্তু দুটা প্ৰাণীক বধ কৰিবলৈ কেতিয়াও শত্ৰুৱে বৰটো ব্যৱহাৰ নকৰে তেন্তে কোনে কৰিছে হঠাৎ অশোকৰ মুখখন আনন্দত উজ্জ্বল হৈ উঠিল নিশ্চয় সেয়া চন্দন আৰু গৌৰী আৰু এক মুহূৰ্ত সময় নষ্ট নকৰি অশোকে লগৰ দলটোক লৈ খেলা মাটিৰ ফালে খুবেই আগুৱাই গ'ল অশোকে ঠিকেই ভাবিছিল খেল মাটিত সেই বৰটো শত্ৰুৱে ব্যৱহাৰ কৰা নাই কিন্তু চন্দন গৌৰীও তাত ব্যৱহাৰ কৰা নাছিল ব্যৱহাৰ কৰিছে পলৰীয়া শত্ৰুৰ ওপৰত চম্পা আৰু ৰমাই মন্দিৰৰ ওচৰৰ পৰা পলাই আহি চম্পা আৰু ৰমাই গড়ৰ দাঁতিয়েদি পৰ্বতৰ টিঙলৈ উঠিব খুজিছিল অলপ দূৰ বগাই উঠিছিলোঁ কিন্তু হঠাৎ চক খাই পাঁচ পাকতে চুঁচৰি আহি তলত ৰ'লহি সেই মুহূৰ্ততে ৰঙাতলীলাৰ তলে ওপৰে যি ধ্বংসলীলা আৰম্ভ হ'ল আৰু তাৰ ওপৰৰ আকাশ চাটি যোৱা সশস্ত্ৰ ইটাৰ ৰাঙলী ফিৰিঙটিৰ লগত কাণ ফাটি যোৱা শব্দ সহ্য কৰিব নোৱাৰি দুয়ো দুয়োকে সাৱটি ধৰি প্ৰাণপ্ৰাণ শক্তিয়ে কিছু সময় চিঞৰিলে প্ৰথমতে দুয়ো ধৰিব পৰা নাছিল হঠাৎ কি হ'ল পাছত যেতিয়া ভৰিৰ তলৰ পৃথিৱীখন আৰু গাৰ কঁপনি মৰিল তেতিয়া দুয়ো ৰঙা তিলাৰ ফালে চাই বুজিলে কিটো ঘটিছে কিন্তু ভয়ত দুৰ্ভাৱনাত চম্পাৰ মুখ হেতা পৰি উঠিল গৌৰো যে ৰঙা তিলাত আছিল যদি গৌৰীৰো কিবা হৈ থাকে চম্পাই ভাবি নাপালে এই কাম কোনে কৰিলে ঘৰৰ তলত বাৰুদোৱাৰ কথা চম্পাই জানে কিন্তু কোনে সেই বাৰুদত জুই দিলে শত্ৰুৱে চম্পাৰ মনে নামানিলে শত্ৰুৱে সেই বাৰুদৰ কথা নাজানে আৰু জানিলেও আনবোৰ ঘৰ জ্বলাই দিয়াৰ লগতেই তাকো জ্বলালেহেঁতেন সিমান পৰলৈকে কেতিয়াও থৈ নিদিয়ে তেন্তে চম্পাৰ সন্দেহ হ'ল নিশ্চয় কমলনগৰ কোনোবাই সেই কাম কৰিছে কিন্তু কোনে তাততো গৌৰীৰ বাহিৰে আন কোনোৱেই নাছিল আৰু গৌৰীয়ে যে আছিল তাৰে বা প্ৰমাণ কি নিজৰ দৰে গৌৰীও যদি ৰঙা তিলা পোৱাৰ আগতেই শত্ৰুক দেখি পলাল তাকেই বা কোনে জানে কিন্তু পলাল যদি গৌৰী ক'লেই গ'ল চম্পাৰ মনৰ দণ্ড সমাধান নহ'ল নিজৰ ভাবি নাপালে ৰমায়ো দিব নোৱাৰিলে কিমান সময় যে দুয়ো স্তম্ভিত হৈ একেথৰে চূৰ্ণ বিচূৰ্ণ হৈ যোৱা ৰঙা তিলাৰ ফালেই চাই আছিল ক'ব নোৱাৰিলে কিন্তু হঠাৎ এবাৰ ৰমাৰ চকুত পৰিল কিছুমান মানুহ খেল মাটিৰ ফালে দৌৰি আহিছে আন কথা নাভাবি চম্পাক একেটানেই লগত লৈ দুয়ো লুকাই পৰিল চম্পাই প্ৰথমে দেখা নাছিল এতিয়া দুয়ো লুকাই লুকাই চাই দেখিলে মানুহবোৰে একেৰাহে দৌৰি দৌৰি গঁড় পাৰ হৈ চাই থাকোঁতে হাবিতলীয়া বাটটোৰ আন্ধাৰৰ মাজত অদৃশ্য হৈ গ'ল চম্পা ৰমা দুয়ো দুয়োৰে মুখলৈ চালে কোন সিহঁত আৰু কি কাৰণে বা এনেভাৱে গ'লগৈ ক'লৈ গ'ল একো বুজি নাপালে দুৰ্ভেদ্য কাৰণটো স্পষ্ট হোৱাৰ আগতে আকৌ দেখিলে আৰু এডাল মানুহ ঠিক একেভাৱে আহি আগৰবোৰৰ দৰে গ'লগৈ মানুহবোৰৰ উদ্বেগপূৰ্ণ ভাৱ দেখি ধাৰণা হ'ল যেন সিহঁতে পাছফালৰ পৰা বিপদৰ আশংকা কৰি ব্যস্ত হৈ পলাইছে হঠাৎ চম্পাই জাঁপ মাৰি উঠিল মুহূৰ্ততে এই মানুহবোৰ পলোৱাৰ সকলো ৰহস্য চম্পাৰ ওচৰত স্পষ্ট হৈ গ'ল ৰঙা তিলা উৰাই দিয়াৰ কাৰণটো সুন্দৰকৈ বুজিলে চাৰিওফালে এবাৰ তীক্ষ্ণ দৃষ্টিৰে চাই লৈ ৰমাক টানি আনিলে ঘৰৰ এডাতিয়ে গুপ্ত ঠাইত থকা বৰটোকটোৰ ওচৰলৈ ৰমা আহ দুঘণ্টা আগতে যিবোৰ পশুৱে বিজয়ীৰ গৰ্ভত মত্ত হৈ কমলনগৰ সোমাইছিলহি ঠিক দুঘণ্টাৰ পিছতে সিহঁতে এতিয়া চোৰৰ দৰে পলাইছে নিজৰ দেশলৈ ঘূৰি যোৱাৰ আগতে সিহঁতে এবাৰ ভালকৈ বুজি যাওক নিৰপৰা দেশ এখনক এনেদৰে জ্বলাই পুৰি চাই কৰি যোৱাৰ পৰিণাম শুন তই বৰদুপটো ব্যৱহাৰ কৰিবি আৰু মই সিদাতিয়ে থকাটো কৰোঁগৈ এতিয়াও সিহঁতৰ বহুত আহিবলৈ বাকী আছে বিপদ হ'লে পলাবি ময়ো পলাম পাঁচ মুহূৰ্তত চম্পাই ৰমাক এৰি চিটিকি আন্ধাৰৰ মাজত ডুবি গ'ল ৰমাই কথা এটা ক'বলৈকো সময় নাপালে তাৰ অলপ পিছৰ পৰা ৰমা চম্পা দুয়ো গড়ৰ দুমূৰে থকা গুপ্ত ঠাইৰ পৰা পলুৰে শত্ৰুৰ ওপৰত বৰটো বৰশিবলৈ আৰম্ভ কৰিলে শত্ৰু বিশৃংখল দল প্ৰতিহীন সৰু সৰু দলবোৰে প্ৰতি আক্ৰমণৰ কথা নাভাবি কোনোফালে ঘূৰি নাচাই সমানে আৰত কৰি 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 নিজৰ দেশলৈ দৌৰিছে তাৰ ভিতৰত কিমানে যে নিজ দেশৰ পৰিৱৰ্তে সেই অজনা দেশলৈ বাট ল'লে তাৰ হিচাপ নহ'ল দুফালৰ পৰা অবিশ্ৰান্ত বৰটোপ গৰ্জন কৰি থকা দেখি সিহঁতে ভুলতো এবাৰ ভৰবা নাছিল যে মাত্ৰ দুজনী ছোৱালীক সিহঁতৰ মাজত এই বিভীষিকাৰ সৃষ্টি কৰি হাতত থকা লোটৰ বস্তুবোৰকৈ আনকি এৰি পেলাই থৈ যাবলৈ বাধ্য কৰাইছে কিন্তু তাৰ ভিতৰতো বহুতে হাতে হাতে কিছুমানে ঘোঁৰা গাড়ীয়ে কিছুমানে অকল ঘোঁৰা পিঠিত লুণ্ঠিত সম্পত্তি লৈ বৰটোপৰ আগেদিয়ে পলাল দুই এখন শাৰিল দুই এখন অক্ৰমণ্য হৈ যোৱাত এৰি থৈ গ'ল ইয়াৰ মাজতে যে চম্পাই এবাৰ গৰীৰ বাগিখনো টোপৰ আগত ঘোঁৰা দুটাৰে সৈতে আগচৰ উৰুৱাই পঠিয়ালে তাক মন কৰিবলৈ সময় নাপালে ইজাকৰ পাছত সিজাক আহিছে চম্পা ৰমাই সিহঁতৰ আধাক মাৰিছে আধাক আ্তনাত কৰি পলোৱা দেখিছে আনন্দ উত্তেজনাত অধীৰ হৈ মাজে মাজে চাইছে পলুৰে বীৰ বোৰেনো কেনেদৰে প্ৰাণ লৈ উদৌৰিছে কিন্তু হঠাৎ তাৰ মাজতে গৰীৰ বাগিখনো এঢলীয়া হৈ পৰি থকা চকুত পৰাত চম্পাৰ বুকু কঁপি উঠিল এয়া চম্পাই কি কৰিলে পশুবোৰৰ লগতে চম্পাই গৌৰীকো হয়তো ভুলতে বধ কৰিলে সিহঁতে যদি লুণ্ঠিত বস্তুৰ লগত গৌৰীকো বাগীত বন্দী কৰি নিছে চম্পাৰ মূৰ ঘূৰি গ'ল কি কৰিব কি নকৰিব একো ভাবি নাপালে গৌৰীৰ কাৰণে দুৰ্ভাৱনাত অনুশোচনাত শত্ৰুৰ কথা ভয়ৰ কথা সকলো পাহৰি ক'বও নোৱাৰিলে কেতিয়া যে নিজে গুপ্ত ঠাইৰ পৰা ওলাই আহি বাহিৰত আত্মপ্ৰকাশ কৰিছে চম্পাই নিজৰ কথা ভাবিবলৈ পাহৰি গ'ল ভাবিছে গৌৰীৰ কথা যদি তাইৰ দুখতে গৌৰী কিবা হৈ থাকে তেন্তে তাইৰ দাদাৰ ওচৰত আকৌ কেনেকৈ মুখ দেখুৱাব কিহে পাইছিল চম্পাক এই কাম কৰিবলৈ চম্পাই আগ পাছ নাভাবি বাগিখনৰ ফালে দৌৰ দিলে কিন্তু চম্পাৰ আৰু যোৱা নহ'ল মাত্ৰ এখোজ নে দুখোজ আগবাঢ়িছিলহে এনেতে বতাহ ফালি হোঁ হোঁ শব্দ কৰি অহা শত্ৰুৰ অভ্যৰ্থ কাঁ এপাত চম্পাৰ বুকুত সোমালহি হিয়া ভগা আৰ্টনাত এটা মাথো চম্পাৰ মুখৰ পৰা ওলাই আহিল উহ দাদা দা দা কোনে জানে হয়তো সেই সময় ঠিক একেটা খনতে নদীৰ পাৰত ময়ো আঘাত পাই চম্পাকে চিঞৰি উঠিছিলোঁ কিন্তু চম্পাৰ আৰ্টনা ৰমাৰ বৰটোপৰ শব্দৰ আঁৰত কাৰো কাণলৈ নগ'ল চম্পা দুখোজ পাছলৈ আহি কোনোমতে নপৰাকৈ খন্তেক বৰটোপৰ গাতে ধৰি ৰ'ল চকুত পৰিছিল পলাবলৈ এৰি মানুহ দুটামানে চম্পাক ধৰিবলৈ খেদি আহিছে চম্পাই এহাতে বুকুখন খামুচি ধৰি আন হাতেৰে সিহঁতলৈ লক্ষ্য কৰি সকলো শক্তিৰে আৰু এবাৰলৈ বৰটোপত জুই দিলে শব্দ হ'ল কুৰুম হয়তো কমলনগৰত সেয়ে শেষ বৰদুপৰ ধনী মানুহকেইটা কি হ'ল চম্পাই নেদেখিলে তাৰ আগতেই গোচৰৰ ঘাঁহনিৰ ওপৰত মুখ ঠেকেচা খাই চম্পা পৰি গ'ল আৰু পৰিলেও সেই একেডোখৰ ঘাঁহনিত য'ত যুঁজৰ দুদিন আগতে চম্পা চন্দন দুয়ো হাঁহি আনন্দৰ মাজত দুপৰীয়া আহাৰ কৰিছিল শত্ৰু শেষ হোৱাত ৰমায়ো বৰদূপ মাৰিবলৈ এৰিলে দূৰত মানুহৰ চিঞৰ শুনি মাতত বুজিলে সেয়া শত্ৰু নহয় নিজৰ মানুহৰ তথাপি অসুখখন আহি গঢ় নোপোৱালৈকে কিন্তু নিজৰ ঠাইৰ পৰাই ৰমা ওলাই নাহিল যেতিয়া ওলাই আহিল তেতিয়া অসুখখন গৌৰী আধা ভগা বাগিৰ ওচৰত বাগিৰ ভিতৰত অসুখহঁতে যি দুজনাক দেখিলে তেওঁলোকক তাত দেখিবলৈ পাব বুলি এবাৰ কল্পনাও কৰা নাছিল বাগিত বন্দিনী অৱস্থাত ৰাধা আৰু ৰূপহী দুয়োৰে হাত বাগিৰ খুটাৰ লগত বন্ধা ৰাধা আৰু ৰূপহীৰ এই পৰিণতি দেখি ৰমা অশোক সকলো স্তম্ভিত হৈ গ'ল একমাত্ৰ গৌৰীৰ বাহিৰে যে কোনোবা ছোৱালী এই পাই ৰৈ গ'ল তাক অশোকে এই মুহূৰ্তলৈকে এবাৰো ভবা নাছিল লৰালৰি কৰি দুয়োৰে হাতৰ বান্ধ খুলি দিলে ৰূপহী এডাটিয়ে ঢলি পৰিল অশোকে ৰাধাৰ মূৰটো কোলাত তুলি লোৱাত ৰাধাই খন্তেকলে চেতনা পাই চকু মেলি বাধা দিবলৈ এবাৰ চেষ্টা কৰিলে কিন্তু নিজক আঁতৰাই নিয়াৰ শক্তি আৰু ৰাধাৰ নাই ৰাধা ৰাধা ধিক কাৰত অনুতাপত অশোকৰ চকু ফাটি ওলাই আহিল চকুলো এই আজলি ৰাধা ৰূপহীহঁতৰ সম্ভ্ৰম ৰক্ষা কৰিব অশোকতে নোৱাৰিলে আৰু মৰাৰ আগতে তাকেই চাবলগীয়া হ'ল ৰমাই ৰাধাক সাৱটি ধৰি টানি পেলালে ৰাধা তহঁতশালক শেষত আমিয়েই হয়তো বধ কৰিলোঁ বৰদোপ যে আমি মাৰিছিলোঁ পশুবোৰে তহঁতক এই অৱস্থা কৰি লৈ যাব বুলি যদি আগতে জানিলোহেঁতেন অতি ক্ষীণ মাত্ৰ ৰাধাই লাহে লাহে কৈ গ'ল আমাৰ দুয়োৰে কাৰণে তোমালোকে বেজাৰ নকৰিবা ৰমা তোমালোকে আমাক মৰা নাই বহুত আগতেই দুয়ো বিষ খাইছোঁ যদি তাৰো আগতে খাব পাৰিলোহেঁতেন তেতিয়াহ'লে আৰু অলপো দুখ নাছিল কিন্তু নোৱাৰিলোঁ সিহঁতে আমাক এনেভাৱে হঠাৎ ধৰিলেহি যে আত্মহত্যা কৰিবলৈ অলপো সময় নাপালোঁ ৰমা সিহঁত মানুহ নহয় পশু পশু অশোক দাদা মৰাৰ আগতে মোৰ এয়ে আনন্দ যে যিটো পশুৱে মোৰ সৰ্বনাশ কৰিলে তাক মই নিজ হাতেৰে বধ কৰিছোঁ আপোনালোকে দুখ নকৰিব সিহঁত শাৰী কৰ্মলনগৰৰ পৰা পলাই গ'ল মই মৰাৰ আগতেই জানি গ'লোঁ যুঁজত আমাৰেই জয় হ'ল আমাৰ যিবোৰ মুঠকৈ আগতে গ'লগৈ সেই সকলোকে মই স্বৰ্গত ক'বগৈ পাৰিম যে আমাৰ মৃত্যু অথলে যোৱা নাই সেয়ে মোৰ আটাইতকৈ ডাঙৰ সৌভাগ্য ৰূপহীকে মোকে নিবলৈ পশুবোৰে বিচাৰিছিল কিন্তু নোৱাৰিলে আজি এই মোৰ তৃপ্তি এই শান্তি যে নিজৰ দেশৰ কাৰণে আনবোৰৰ দৰে মই ৰূপহী টুইৰ নিজৰ দেশৰ কোমল মাটিতে মৰিবলৈ পালোঁ অশোক দাদা ৰমা মই ৰাধাই হয়তো আৰু কিবা ক'বলৈ চেষ্টা কৰিছিল কিন্তু মুখ ফুটি কথাও নোলাল তাইৰ সৰু প্ৰাণীটিয়ে দেহা এৰি দূৰণিলৈ গুচি গ'লগৈ তথাপি মৰাৰ আগতে জন্মাৱধি লাজকোৰিয়া আজলি ৰাধাই এবাৰ মানুহৰ চকুলৈ চাই এবাৰ ৰঙা নপৰাকৈ শেষ কথাখিনি কৈ গ'ল নাৰীৰ জীৱনৰ শ্ৰেষ্ঠ সম্পদ হেৰুৱাই মাথো চকুলোৱেই নুটুকিলে ৰাধাই তাইৰ এধানিমান হাতখনো প্ৰতিশোধৰ তেজে ৰাঙলী কৰি গ'লগৈ কাপোৰেৰে লাহেকৈ ৰাধাৰ মুখখন ঢাকি দিলে অশোকে ৰাধাৰ মৃতদেহটো সাৱটি ধৰি ৰমাই কান্দিছে অশোক আৰু দলৰ প্ৰতিটো মানুহেই যেন মুখ হৈ গ'ল বহুত বেলি মূৰত অশোকে ৰমাৰ কান্ধত মৰে মৰে হাতখন থলে উঠা ৰমা আৰু কান্দিলে কি হ'ব চকু মুচি মুচি ৰমা উঠিল বৰটোক কোনে মাৰিছিল তুমি মই আৰু চম্পা চম্পাৰ নাম উঠলৈ অহাৰ লগে লগে ৰমাৰ চম্পালৈ মনত পৰিল ৰাধা ৰূপহীৰ অৱস্থা দেখি ৰমাই সম্পূৰ্ণৰূপে চম্পাৰ কথা পাহৰি গৈছিল চাৰিওফালে চাই চম্পাক নেদেখি চিঞৰিলে চম্পা চম্পা আন্ধাৰ ফালি ওচৰ পৰ্বতৰ বুকুত তাৰ প্ৰতিধ্বনি হ'ল কিন্তু উত্তৰ কোনেও নিদিলে চম্পা ক'ত আছিল ৰমাই অশোকৰ প্ৰশ্নৰ উত্তৰ নিদি গঁড়ৰ ইডাতিলে লৰ ধৰিলে পিছে পিছে গ'ল বাকীবোৰ অকলশৰে চম্পা ঘাঁহনিত পৰি আছে বুকুখন তেজেৰ ৰাঙলী আইদেউ আইদেউ চম্পাৰ ভৰিৰ ওচৰত আচাৰ খাই পৰি তিলকে ধৰ ভৰাবলৈ ধৰিলে ৰাধাৰ দুখত অলপ আগতে ৰমাই কান্দিছিল এইবাৰ কিন্তু কান্দিবও নোৱাৰিলে নিজৰ চকুকে বিশ্বাস কৰিব পৰা নাই কি দেখিছে অশোকে নিজক আৰু সংযত কৰি ৰাখিব নোৱাৰি আৰ্টনাতকৈ চম্পাৰ ওচৰত বহি পৰিল চম্পাক এনে অৱস্থাত দেখিবলৈ অশোকত কোনো প্ৰস্তুত নাছিল ৰাধাহঁতৰ কাৰণে সকলোৱে প্ৰাণে কান্দিছিল কিন্তু চম্পা কমলনগৰৰ প্ৰাণ সকলোৱে জানে চম্পা নহ'লে কমলনগৰ জীয়াই নাথাকে মৰি যাব কমলনগৰৰ চিৰ আনন্দৰ নিজৰা চম্পাৰ বুকুৰ কেঁচা তেজ দেখি সকলো ব্ৰজাহঁতৰ দৰে থৰ লাগিল আনকি দেহাটো তুলি ধৰিবলৈকো পাহৰি গ'ল চম্পাক এৰি বাকীবোৰৰ চকু আপোনা আপুনি গৈছে তিলকৰ ফালে বান বিদ্ধ আধা মৰা জন্তু এটাৰ দৰে সিও থৰ ভৰাইছে সি যে কষ্ট পাইছে তাক সকলোৱে অতি দুখেৰে উপলব্ধি কৰিছে চম্পাৰ লগতে সিও সেই সৰুৰে পৰা একেলগে ডাঙৰ দীঘল হৈ উঠিছে চম্পা চন্দন তাৰ প্ৰভু যদিও ঘাট মাৰা তিলকৰ এই পৃথিৱীত চম্পা চন্দনেই আছিল একমাত্ৰ আপোনজন ৰমাই যেন স্বপ্নৰ মাজতহে চম্পাৰ মূৰটোৰ কোলাত লৈ মাতিলে চম্পা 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 মৰা নাছিল লাহে লাহে চকু মেলি চালে কাৰো মুখত মাত নাই সকলোৱে উশাহ বন্ধ কৰি চম্পাক বেৰি ধৰিলে আটাইৰ মুখলৈ এবাৰ এবাৰ চাই পাছত নিজৰ ৰাঙলী বুকুখনত চকু পৰাত অতি ক্ষীণকৈ চম্পাই হাঁহিলে ৰমা কি চম্পা বাকীখনত গৌৰী আছিল ৰমাই মূৰ জোকোৰাত চম্পাই বৰ শান্তিৰে দীঘলকৈ এটা উশাহ ল'লে মোৰ বৰ ভয় লাগিছিল ৰমা ভাবিছিলোঁ গৌৰীৰ হয়তো আমি ভুলতে মাৰি পেলালোঁ অশোকলৈ চাই পুনৰ প্ৰশ্ন কৰিলে দাদা ক'ত অশোক মনে মনে থকাত চম্পাই হঠাৎ আৰ্টনাত কৰি উঠিল দাদা ক'ত দাদা ক'ত অশোক দাদা নগয় কেই কওক বেয়া খবৰ হ'লেও মই শুনিম মোক কওক অশোক দাদা উত্তেজনাত চম্পাক উঠি বহা দেখি অশোকো ব্যস্ত হৈ উঠিল চম্পা ময়ো নাজানো চন্দন ক'ত শুনিছিলোঁ গৌৰীৰ পাছে পাছে ৰঙা তিলালৈ গৈছিল তাৰ পাছৰ পৰা চন্দন গৌৰীৰ বাতৰি আৰু কোনেও পোৱা নাই লাহে লাহে চম্পা শান্ত হ'ল দাদাও তেন্তে আমাৰ দৰে গৌৰীৰ পাছে পাছে গৈছিল ৰমা মই এতিয়াহে বুজিছোঁ কি চম্পাই কিন্তু উত্তৰ নিদি মনে মনে থাকিল তাৰপাছত তিলকৰ মূৰত হাতখন থৈ হাঁহি ক'লে তিলক তই কান্দিছ কেলৈ নাকানিবি মই মৰা নাই নহয় আৰু নমৰোঁ মই জানো মোৰ মনে কৈছে দাদা আৰু গৌৰীও মৰা নাই তই নেকানিবি তাতকৈ বৰঞ্চ মতিহঁতক লগত লৈ ৰঙা তিলাৰ কাষত হাবিত বিচাৰি চাগৈ দাদাহঁতক নিশ্চয় তাতে পাবি উহ তিলক অশোক দাদা মই জেঠাইদেউৰ ওচৰলৈ যাম মোক লৈ বলক সোনকালে মই কিন্তু অশোকৰ উত্তৰ শুনাৰ আগতে চম্পা আকৌ ৰমা কোলাতে অচেতন হৈ পৰিল তাৰ কেইবা ঘণ্টাৰ পাছত মাজনিশা প্ৰথমবাৰলৈ চম্পাই আকৌ চকু মেলি চালে চম্পা কোলাত লৈ মা পাষাণ মূৰ্তিৰ দৰে স্তব্ধ হৈ বহি আছে ওচৰত উমা ৰমা আৰতি আৰু মণিকা আদি কৰি সকলো জেঠাইদেউ চম্পাৰ মাতত শিলৰ মূৰ্তিৰ মাজলৈ প্ৰাণৰ স্পন্দন নাহিল লাহে লাহে মায়ে চম্পাৰ মুখলৈ চালে গালে মুখে হাতে বুলাই সুধিলে বৰ কষ্ট হৈছে অসহায় শিশুদৰে অতি কষ্টৰে মাৰ ডিঙিতে সাৱটি ধৰি সু নিবি তৃপ্তিত চম্পাই মাৰ বকুৰ মাজত মূৰটো পেলাই সৰুকৈ মাথো হাঁহিলে মাৰ মুখৰ সৰু প্ৰশ্নটো ঠিক একে সময়তে আন এঠাইত আৰু এজনৰ মুখত একে সুৰতে প্ৰতিধ্বনীন গৌৰীয়ে সুধিলে মোক বৰ কষ্ট হৈছে তাৰ অলপ আগতে চেতনা পাই প্ৰথম চকু মেলিয়ে দেখিলোঁ অসংখ্য তৰাৰে ভৰা ৰাতিৰ আকাশখন তলৰ পানীত তাৰে কঁপি কঁপি থকা প্ৰতিবিম্ব কাঞ্চনমতীৰ প্ৰথম সোঁতত দুয়ো উদ্দেশ্যহীনভাৱে উটি গৈ আছো হিমালয় দুহিতা শিৱধ্যান মগ্না গৌৰীৰ দৰে গৌৰীয়েও মোৰ মূৰটো গোলাত লৈ একেথৰে নাৱৰ আগে আগে বৈ যোৱা ৰাতিৰ মেঘ বৰণীয়া পানীবোৰলৈ চাই আছে ক'ব নোৱাৰে ক'লৈ গৈছে নদীৰ দুয়োপাৰে অতব্য অৰণ্যৰ বাহিৰে আৰু ক'তো একো চকুত নপৰিলে বেওলাৰ এই অনন্ত যাত্ৰা গৌৰীয়ে যে ক'ত শেষ কৰিব নাজানো হঠাৎ গৌৰীয়ে ধ্যান ভাঙি মোৰ চকুলৈ এবাৰ চাই পাঁচ মুহূৰ্তত আন্ধাৰতো দুয়ো হাতেৰে নিজৰ বকুখন ঢাকিবলৈ চেষ্টা কৰিলে গৌৰীৰ হাত ৰিহাখন নাই নাওখনৰ ইফালে সিফালে চাই দেখিলোঁ অলেহ টুকুৰা টুকুৰ ফটা কানি আমাৰ চাৰিও দাঁতিয়ে সিঁচৰিত হৈ পৰি আছে প্ৰতিডোখৰে তেজেৰ ৰঙা মোৰ আঘাতটোৰ পৰা অবিশ্ৰান্তভাৱে ওলাই থকা তেজ বন্ধ কৰিবলৈ নাৱত ব্যৱহাৰ কৰিব পৰা সকলো কাপোৰে শেষ হৈ যোৱাত উপায়হীন গৌৰীয়ে নিজৰ গাৰ ৰিহাখনে ডাঙৰ পাগুৰি এটাৰ দৰে মোৰ বাউশীটোত বান্ধি দিছে মোৰ অজ্ঞান অৱস্থাত গৌৰীয়ে নিজৰ কথা ভবা নাছিল কিন্তু এতিয়া গৌৰী দিঘাত পৰিছে গাত গোটেই দেহাটো ঢাকি ধৰা যুঁজৰ প্ৰথম দিনা চোলাটো নাই বহুদিন আগতে চম্পাক ঠিক এনে এটা চোলাৰে দেখা মনত পৰিল সেইদিনা গধূলি চম্পাই বিৰালিত বহি পাৰ চৰাইবোৰক লগত লৈ গীত গাই থকা দৃশ্যটো চকুৰ আগত ভাঁহি উঠিল গৰী কোলাৰ পৰা উঠিবলৈ চেষ্টা কৰি পাঁচ মুহূৰ্তত আকৌ আগৰ দৰে শুই পৰিলোঁ যন্ত্ৰণাত মূৰৰ পৰা ওলাই আহিল কাটো ৰোগ দি লাজৰ ঠাইত হঠাৎ গৌৰীৰ মুখত ফুটি উঠিল উৎকণ্ঠা তোমাৰ কষ্ট হৈছে একো নাই হোৱা ফাঁকি দি জোৰ কৰিয়ে উঠি বহিলোঁ অনুভৱ হ'ল নতুনকৈহে যেন কোনোবাই আকৌ মোক আঘাত কৰিছে চাই দেখোঁ গৌৰীৰ মেখেলাখনৰ এচুৱা তেজেৰে ৰঙা তাৰপাছত চাৰিওফালে এবাৰ চকু ফুৰাই প্ৰশ্ন কৰিলোঁ এয়া তুমি মোক ক'লে আনিলা কিমান সময় আমি এনেভাৱে উটি আহিছোঁ স্বপ্নাবস্তাৰ মাজতহে যেন বৈ যোৱা পানীবোৰলৈ চাই চাই কৈ গ'ল ক'ব নোৱাৰোঁ মোৰ একো ধাৰণা নাই হয়তো এটা বছৰ নহয় এটা যুগ সেইবোৰ ভবাৰ শক্তিও আৰু মোৰ নাই মই পাহৰি গৈছোঁ মই কোন তুমি কোন ক'ত আমাৰ জন্ম হৈছিল ক'ত ডাঙৰ দীঘল হৈছিলোঁ ক'ত বা আমি দুয়ো আগতে আছিলোঁ আৰু কিয় বা দুয়ো এনেদৰে উটি আহিছোঁ গৌৰীয়ে মোৰ প্ৰশ্নৰ উত্তৰ দিয়া নাই নিজৰ মনত উদয় হোৱা ভাৱবোৰকে মাথো ডাঙৰ ডাঙৰকৈ কৈ গৈছে গৌৰীয়ে নক'লেও মই কিন্তু ধৰিব পাৰিছোঁ চাৰি পাঁচ ঘণ্টাৰ ব্যৱধান সেই সময়খিনিৰ ভিতৰত আমি যে কমলনগৰৰ পৰা কিমান দূৰ উটি আহিলোঁ তাৰ সঠিক হিচাপ কৰাৰ সাধ্য মোৰ নাই দুৰ্ভাৱনাত অন্তঃআত্মা শুকাই গ'ল এতিয়া কেনেকৈ উভতিম পানীয়ে পানীয়ে উজাই অহা শক্তি আমাৰ নাই কোনে নাও চলাব ঘোঁৰা দুটা গাড়ীখন আছে কিন্তু পানীত সিহঁতে বা কি কৰিব একমাত্ৰ উপায় বামেৰে যোৱা কিন্তু তালৈকে এই অত্য অৰণ্যৰ মাজত পথ ক'ত ক্ৰমাৎ দুৰ্বল হৈ আহিছোঁ যদিও স্মৃতিশক্তি সম্পূৰ্ণ লুপ্ত হৈ যোৱা নাই হঠাৎ মনত পৰিল যদু খুৰাৰ মুখত শুনা এদিনৰ কথাখিনি পশ্চিমৰ নগৰবোৰৰ ৰাজধানীলৈ যোৱা আলি এটা কমলনগৰৰ পৰা ত্ৰিছ পঁয়ত্ৰিছ মাইল পশ্চিমেদি আৰু মাজে মাজে কাঞ্চনমতীৰ দাঁতিয়েদি কমাত পূবলৈ গৈছে যদি সেই আলিটো কেনেবাকৈ বিচাৰি পাওঁ হয়তো তাৰে ৰাজধানীলৈ যোৱা কমলনগৰৰ আলিটো সপাব পাৰোঁ অলপ আশা হ'ল গৌৰীৰ লগত পৰামৰ্শ কৰি দুয়ো তাকে উলিয়াবৰ চেষ্টাত নৈৰ দাঁতিয়ে দাঁতিয়ে নাও উটাই গৈ আছোঁ কত শতবাৰ যে নাও চপাই দুয়ো পাৰলৈ হতাশ হৈ উভতি আহিছোঁ তাৰ হিচাপ নহ'ল ভোক পিয়াঁহত পিঠিৰ যন্ত্ৰণাত অৱস্থা মোৰ শোচনীয় হৈ উঠিছে ভালকৈ অনুভৱ কৰিছোঁ আৰু বেছি পৰলৈ মই নাথাকোঁ শৰীৰৰ শক্তি শেষ হৈ আহিছে গৌৰীয়ে বুজিছে সকলো পাছলৈ মোক নাৱত থাকিবলৈ অনুৰোধ কৰি নিজে অকলে নৈৰ পাৰত পথৰ সন্ধান কৰিবলৈ যাব বিচাৰিছে কিন্তু গৌৰীক অকলশৰে যাবলৈ এৰি দিব পৰা নাই অশেষ কষ্টত প্ৰতিবাৰে নিজৰ দেহাটো টানি লৈ ফুৰি ক্ৰমাৎ নিৰুৎসাহ হৈ পৰিছোঁ কিন্তু গৌৰী হতাশ নহৈ নতুন উদ্যমেৰে মোক সান্তনা দিছে উৎসাহ দিছে আশা আলি এটা নিশ্চয় গৌৰীয়ে বিচাৰি পাব গৌৰীৰ মনত জোৰ আছে হয়তো সি ভগৱানৰ দয়া এবাৰ গৌৰীৰ আশা ফলৱৰ্তী হ'ল দুয়ো শেষত সেয়ে আলিৰ দৰ্শন পালোঁ কিন্তু আলিৰ দুয়ো কাষৰ দুৰ্গম অৰণ্য দেখি ভয়ত বুকু কঁপি উঠিল ৰাতি আন্ধাৰত আৰু ক'লা হৈ দেখা দিয়া বনৰীয়া হিংসন্ত ভৰা এই ভয়াৱহ হাবিখনৰ মাজেদি এই দুপৰ নিশা আমি দুই যাম কেনেকৈ আৰু এই আলিটোৱে যে আমি বিচৰাটো তাকেই বা কোনে কৈ দিব গৌৰীয়ে কিন্তু উৎসাহত একো ভূক্ষেপ নকৰি ঘোঁৰা দুটা সহায়েৰে গাড়ীখন আলিলৈকে নিয়ালে মোৰ সাধ্য নাই গৌৰীক সাহাৰ্য কৰোঁ গৌৰীয়ে বিচৰাও নাই গৌৰীক বিপদত নেপেলাবলৈ ধৈৰ্য ধৰি মাথো ভগৱানক খাটিছোঁ মোক যেন সেই সময়ত আকৌ অজ্ঞান কৰি নেপেলায় মোৰ মুখলৈ চাবলৈ গৌৰীয়ে ভয় কৰিছে প্ৰতি মুহূৰ্তে ভাবিছে মই এতিয়াই গৌৰীৰ সন্মুখতে হয়তো মৰি যাম মোক একো কৰিব দিয়া নাই মাথো মুখেৰে প্ৰবোধ দিছে আৰু অলপ আৰু অলপ আছে অলপ সময় কষ্ট কৰি থকা দেই যি গৌৰী প্ৰতি খোজতে দুই তিনিজনী লিগিৰিয়ে ওচৰে পাঁজৰে থাকি সকলো কৰি দিছিল যি দুখন কোমল হাতেৰে আনকি ৰূপ চৰ্চা নিজক সজোৱাৰ কষ্ট কোনো কৰিবলগীয়া নহৈছিল সেই গৌৰীয়ে এতিয়া অকলে অকলে দুপৰ ৰাতি এই অৰণ্যৰ মাজত নিজৰ গাড়ীত ঘোঁৰা জুৰিছে শুকুলাক গাড়ীৰ পাছফালে বান্ধি দিছে গাড়ীত থকা অলপ অচৰপ ধান খেৰ গোটাই লৈ মোৰ বিচনা ৰচি দিছে গৌৰী নিজৰ কামত ব্যস্ত মই গাড়ীৰ দাঁতিত ধৰি কোনোমতে নিজক থিয় কৰি ৰাখিছোঁ হঠাৎ ভয়ংকৰ চক খাই উঠিলোঁ অলপ আঁতৰতে হোৱা বাঘৰ গৰ্জনত গোটেই হাবিখন কঁপি উঠিছে গৌৰীৰ মোক কলা পৰি গ'ল ঘোঁৰা দুটাই জঁপিয়াইছে নাৱলৈ উভতি যোৱাৰ কথা মনত নেখেলালে গৌৰীয়ে লৰালৈকে মুখ ধৰি মেলি গাড়ীৰ ওপৰত তুলি তৎক্ষণাত শুৱাই দিলে নিজেও ওচৰত বহি হাতৰ ওচৰত সৰু চুৰিখন থৈ এহাতে লেকাম ধৰি আন হাতত বেত এডাল লৈ কোবাই গাড়ীখন বিজুলী বেগে এৰি দিলে বহুত সময়লৈকে বাঘৰ গোজনী শুনিলোঁ মাজে মাজে নাইকিয়া হ'ল মাজে মাজে আকৌ শুনিলোঁ গৌৰীয়ে কোনোফালে ঘূৰি চোৱা নাই তীক্ষ্ণভাৱে সন্মুখৰ বাটলৈ লক্ষ্য ৰাখি গাড়ীৰ গতিবেগ মুহূৰ্তলৈকে কমিবলৈ নিদি সমানে গাড়ী এৰিছে সন্মুখৰ বাটত দুয়ো কাষৰ পৰাই নতুন নতুন বন্যযন্ত্ৰৰ ভয়ংকৰ চিঞৰ খানত পৰিছেহি কিন্তু তাক শুনিও তাৰ পৰা হ'ব পৰা বিপদৰ কথা মই ভবা নাই ভাবিছোঁ ভোক পিয়াহ আৰু গাড়ীৰ ঠেকেচনে দুগুণকৈ তেজ ওলোৱা কটাডোখৰৰ যন্ত্ৰণাত আধা মৰা হৈ উঠা দেহাটো লৈ ঘৰ পামগৈ জানো যদি তাৰ আগতে এই বাটতে মৰোঁ তেন্তে গৌৰীৰ কি গতি হ'ব সাধ্য অনুসৰি মৰণক দূৰলৈ ঠেলি থৈ নিজক সজ্ঞানে সাৰে ৰাখিবলৈ চেষ্টা কৰি গৈছোঁ গৌৰীক এৰি মৰা দূৰৰ কথা শুবলৈকো ভয় হৈছে সেয়ে দুই এটা কথা কৈ গৌৰীক জনাবৰো চেষ্টা কৰিছোঁ অভয় দিছোঁ যে মই এতিয়াও মৰা নাই শোৱাও নাই কিন্তু বেছি দূৰ আৰু তেনেকৈ থাকিব নোৱাৰিলোঁ এসময়ত ক'ব নোৱাৰিলোঁ মোৰ কি হৈ গ'ল চম্পাৰ কথামতেই তিলকে চকু পানীৰ মাজত সিহঁতক লগত লৈ ৰঙা তিলাৰ চাৰিওকাষে আৰু গোটেই দক্ষিণ পাৰৰ চাৰিচুক তন্ন তন্ন কৰি বিচাৰিও গৌৰী চন্দনক কিন্তু দেখা নাপালে এঠাইত এঘৰৰ চোতালৰ এমুৰে দেখিলে এটা ছাগলী পোৱালীৰ লগত লৈ এহাল কেঁচুৱা ল'ৰা ছোৱালী টোপনিত অচেতন কমলনগৰৰে এজন বৰমূৰীয়াৰ একমাত্ৰ জীয়েকৰ সন্তান দুয়ো এই মহাপ্ৰলয়ৰ মাজত এই তিনিটা প্ৰাণী যে কেনেকৈ ৰক্ষা পৰিল তাক ভগৱানেই জানে মাকে সন্তানৰ কোলাত সাৱটি ধৰি থকাৰ দৰে চাৰি বছৰীয়া বায়েকৰ কোলাত তাইৰে এধানিমান সৰু ভায়েক এডাতিয়ে ছাগলী পোৱালিটো হয়তো সিহঁতৰ খেলাৰ লগৰী তিনিৰে কাষত ঘৰৰ পকী নাটটো সকলোৱে বুজিলে আত্মহত্যা কৰাৰ আগতে সেই দুৰ্ভগীয়া কোমলপ্ৰাণ মাতৃয়ে বুকুৰ অমৃত দি গঢ়ি তোলা নিজৰ সন্তানশালক হয়তো নিজৰ লগত লৈ লৈ যাবলৈ শক্তি নাপালে ভগৱানৰ হাতত শালকে সঁপি থৈ অকলেই গ'লগৈ বোধ কৰোঁ তেতিয়াৰ পৰা মাতৃহাৰা সন্তানহালে তেনেকৈ বহি কানি কানি এসমত শুই পৰিছে দুয়োৰে সৰু সৰু কোমল গাল দুখনত শুকাই যোৱা চকুলোৰ দাগ মতিহঁতে ধৰা মেলা কৰি সিহঁতক গোলা তুলি লৈ খোজ ল'লে উত্তৰ পাৰলৈ তিলকে লগত দুটা মানুহ লৈ আকৌ এই শেষ পাৰলৈ ৰঙা তিলাৰ ফালে আগবাঢ়ি আহিল আশা যদি বা গৌৰী চন্দনক পায়েই ৰঙা তিলাৰ চাৰিওকাষৰ হাবিত ভগ্নস্তূপৰ মাজত সম্ভৱ অসম্ভৱ সকলো ঠাইতে উৰে ৰাতি বিচাৰি বিচাৰিও কিন্তু চন্দন গৌৰীক তিলকে আৰু নেদেখিলে দেখিলে এডাতে চূৰ্ণ বিচূৰ্ণ ইটাৰ তলত বিকৃত অৱস্থাত চন্দনৰে এপাত জোতা যি ধাৰণা হোৱা মানুহৰ স্বাভাৱিক তিলকেও সেই ধাৰণা মনত লৈ শেষ নিশা ক্লান্ত অৱস হৈ চকুৰ পানীৰ মাজত ৰূপালী পামলৈ উভতি গ'ল